এই ৰহা মীন মহাবিদ্যালয়ৰ সন্মানীয় ডিন ডক্টৰ প্ৰদীপ চন্দ্ৰ ভূঞা মহোদয়, আমাৰ মাজত উপস্থিত কাৰ্বি আলং স্বায়ত্তশাসিত পৰিষদৰ সন্মানীয় কাৰ্যবাহী সদস্য মধুৰাম লেকটে মহোদয়, আমাৰ মাজত উপস্থিত ডিৰেক্টৰ অফ ৰিচাৰ্চ ভেটেনাৰী আসাম এগ্ৰিকালচাৰেল ইউনিভাৰ্চিটি ডক্টৰ প্ৰদীপ বৰা মহোদয়, ডক্টৰ কমলেশ্বৰ কলিতা মহোদয়, প্ৰমুখ্যে ৰহা মীন মহাবিদ্যালয়ৰ সমূহ অধ্যাপক অধ্যাপিকাবৃন্দ, ছাত্ৰ ছাত্ৰীসকল আৰু প্ৰশিক্ষাৰ্থীসকল, মই বক্তব্যৰ আৰম্ভণিতেই পোনতে দুটা তিনিটা স্পষ্টীকৰণ দি ল'ব বিচাৰিছোঁ, ব্যক্তিগত স্পষ্টীকৰণ দি ল'ব বিচাৰিছোঁ। Neither am I a scholar, nor do I possess scholarship. Why then this audacity on my part? I have a sense of offering anything and everything at the lotus feet of the Supreme Divine Mother. And this sense of surrender is the sole source of my strength and audacity. মই যি কৰোঁ, মই যি চিন্তা কৰোঁ, সমস্ত পৰমাদিব্যজননীৰ শ্ৰীচৰণত সমৰ্পণ কৰোঁ, আৰু দৰাচলতে এই সমৰ্পণেই মোৰ সমগ্ৰ ধৃষ্টতা, মোৰ সাহসৰ একমাত্ৰ উদ্দেশ্য। আজি আপোনালোকৰ ৩৬তম প্ৰতিষ্ঠা দিৱস। মই আপোনালোকক আন্তৰিক অভিনন্দন জনাইছোঁ, ওলগ জনাইছোঁ। ইতিমধ্যে ডক্টৰ প্ৰবোধ বৰাদেৱে কোৱাৰ দৰে ময়ো কওঁ, আজিৰ এই দিনটোত যিসকলৰ অক্লান্ত পৰিশ্ৰমৰ বিনিময়ত এই অনুষ্ঠানে এদিন প্ৰাণ পাই উঠিছিল, যিসকল আমাৰ পৃথিৱীত আজি আছে, যিসকল নাই, সকলোকে আমি শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ। আৰু আপোনালোকক মই শুভেচ্ছা জনাইছোঁ, ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, যেতিয়া আপোনালোকে সোণালী জয়ন্তী উৎসৱ পালন কৰিব আৰু 14 বছৰ পিছত ৰহা মীন মহাবিদ্যালয় সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতে, কেৱল অসমৰ ভিতৰত নহয়, সমগ্ৰ ভাৰতবৰ্ষৰ ভিতৰতেই মীন বিপ্লৱৰ এক নতুন অধ্যায় ঘোষণা কৰিব। আৰু মীন বিপ্লৱৰ জৰিয়তে এখন সংহত ভাৰতবৰ্ষ গঢ়াৰ ক্ষেত্ৰত এক ইতিবাচক ভূমিকা গ্ৰহণ কৰিব, এখন জাকত জিলিকা অনুষ্ঠানলৈ ৰূপান্তৰিত হ'ব। তাৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, আপোনালোকক শুভেচ্ছা জনাইছোঁ, আৰু পুনৰ আপোনালোকৰ এই ৩৬তম প্ৰতিষ্ঠা দিৱসৰ এই শুভ মুহূৰ্তত মই আপোনালোকক অভিনন্দন আৰু ওলগ জনাইছোঁ। ইয়াত দৰাচলতে আমাক কোৱা হৈছিল যে এটা মীন প্ৰদৰ্শন, এটা কাৰ্যসূচীৰো আপোনালোকে আয়োজন কৰিছিল। ইয়াত কিছু প্ৰশিক্ষক আছে, ছাত্ৰ ছাত্ৰীসকল আছে, আৰু আমি জানি বুজিয়েই আমি আজি আপোনালোকৰ এইখন মহাবিদ্যালয়ত যিটো বিষয়বস্তু নিৰ্বাচন কৰিছিলোঁ যে আত্মসবলীকৰণ, সফলতা আৰু প্ৰগতি। সবলীকৰণ শব্দটো আপোনালোকে শুনি আহিছে, এম্পাৱাৰমেণ্ট, নাৰী সবলীকৰণ, পুৰুষ সবলীকৰণ ইত্যাদি বহু শব্দ যোৱা 200 বছৰৰ পৰা আমি পৃথিৱীৰ সভ্যতাত শুনি আহিছোঁ। ইয়াত মই সেল্ফ এম্পাৱাৰমেণ্ট শব্দটো লগাইছোঁ, আত্মসবলীকৰণ, জানি বুজি, সচেতনভাৱে, কনচিয়াছলি। তাৰ কাৰণ মই ক'ম, কিন্তু তাৰ আগতে ইয়াত আপোনালোকৰ ডক্টৰ কমলেশ্বৰ কলিতা মহোদয়ে এটা সংস্কৃতৰ শ্লোক আপোনালোকৰ আগত পাঠ কৰিছিল। দৰাচলতে সেই যিটো সুভাষিত বুলি কোৱা হয়, মোৰ সমগ্ৰ ভাষণৰ মূল উপজীব্য সেই ভাষণটোৱে, সেই শ্লোকটোৱেই, আমি সেই বিষয়ে পৰৱৰ্তী সময়ত ক'ম। কিন্তু মই আনন্দিত হৈছোঁ যে অন্ততঃ ডক্টৰ কমলেশ্বৰ কলিতা মহোদয়ে আপোনালোকক সেই শ্লোকটো আপোনালোকক ইতিমধ্যে পাঠ কৰি শুনাইছে, আৰু ময়ো যথাসময়ত সেই পাঠটোৰ, সেই শ্লোকটোৰ মই অধিক বিশ্লেষণ আগবঢ়াম। আজিৰ পৰা 60-70 বছৰ আগতে, 6-7 দশক পূৰ্বে অসমৰ আকাশ বতাহ নিনাদিত কৰিছিল অসমৰ একমাত্ৰ দাৰ্শনিক শিল্পীজনে, আৰু সেই দাৰ্শনিক শিল্পীগৰাকীৰ গানেৰেই আপোনালোকৰ ইয়াত অনুষ্ঠান আজি আৰম্ভ কৰা হৈছিল। যে সুন্দৰ যে ফুলাৰ মন্ত্ৰ, সেই গানেৰেই আৰম্ভ কৰিছিল
হয় মই ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ কথা ক'বলৈ গৈছোঁ। জ্যোতিপ্ৰসাদ আগৰৱালাই আজিৰ পৰা 7 দশক পূৰ্বেই এটাৰ কথা কৈছিল। আমি সেই কথাৰ প্ৰতি কেতিয়াবা অঙ্গুষ্ঠ দেখুৱাই দিছোঁ। আমি অঙ্গুষ্ঠ দেখুৱাই দিছোঁ কেতিয়াবাই। ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাই কৈছিল আমি পৃথিৱীক ধুনীয়া কৰিবলৈ বিচাৰিছোঁ। উই ৱান্ট টু মেক আৱাৰ ৱৰ্ল্ড এ বিউটিফুল ওৱান। আমি সমগ্ৰ পৃথিৱীক ধুনীয়া কৰিব বিচাৰিছোঁ, কিন্তু কেনেকৈ ধুনীয়া কৰিব পাৰিব? আৰু ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ সমগ্ৰ জীৱন দৰ্শন আমি বুজিবৰ বাবে তেওঁ যদি আমি সমস্ত গান, সমস্ত কবিতা, সমস্ত ৰচনা যদি পঢ়িবলৈ সুযোগো নাপাওঁ, ৰূপকোঁৱৰে আমাক নিজেই সহায় কৰি থৈ গৈছে। মাত্ৰ এষাৰি বাক্যতেই ৰূপকোঁৱৰৰ সমগ্ৰ জীৱন দৰ্শন একেবাৰে সংক্ষিপ্ত ৰূপত অভিব্যক্ত হৈ আছে। আৰু তেওঁ নিজে কোৱা কথা ৰূপকোঁৱৰে কৈছিল, ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰিব পাৰে। Only transformation can make world beautiful. Only transformation and nothing else. Not by chemistry, not by physics, not by anthropology. Only the transformation. মই কোৱা নাই, ৰূপকোঁৱৰে কৈ থৈ গৈছে। কৈছে ৰূপান্তৰেহে মাথো। তেওঁ একেটা বাক্যতে অসমীয়া বাক্যত হে আৰু মাথো দুটা শব্দ লগাইছে। ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰে। তাৰ অৰ্থ কি? there is no other alternative. ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰে। Transformation can only make world beautiful. No alternative. Transformation. And in my opinion, পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ কামটোৱেই হ'ল ৰূপান্তৰ, ট্ৰেন্সফৰ্মেশ্যন। আৰু আটাইতকৈ সহজ কাম কি? মই ৰূপান্তৰ ৰকেট চাইন্সতকৈও টান কাম, মীন বিজ্ঞানতকৈও টান কাম। To transform ourselves, to change ourselves. And if we do not change ourselves, if we do not want to transform ourselves, we cannot make world beautiful. We cannot. No other alternative. Chemistry, physics, mathematics, biology cannot make world beautiful. Not even railway station, not even beautiful airport can make world beautiful. It is only by transformation. Why? মই যিজনৰ শিক্ষাৰে শিক্ষিত হৈছোঁ, মাটিৰ পৃথিৱীত দিব্য জীৱনৰ স্বপ্নদ্ৰষ্টা মহাঋষি মহাযোগী শ্ৰী অৰবিন্দই কৈ গৈছে, a perfected world cannot be created by man. A perfected world cannot be created by man or composed of men who are themselves imperfect. আমি অপূৰ্ণ মানুহৰ দ্বাৰা এখন পূৰ্ণ পৃথিৱী গঢ়ি তুলিব নোৱাৰো। আৰু সেইবাবে আমি আটাইতকৈ সহজ পন্থাটো গ্ৰহণ কৰোঁ। আমাক যদি ক'বলৈ কোৱা হয় তোমাৰ কি কি নাই, মোক এখন তালিকা দিয়া, তোমাৰ কি কি অভাৱ আছে তালিকা দিয়া, আমি তৎক্ষণাৎ সেই তালিকা প্ৰস্তুত কৰি দিম। মোক যদি কাৰোবাৰ বিৰুদ্ধে অভিযোগ দিবলৈ দিয়া হয়, অৰ্থাৎ অভিযোগ দিয়াটো, মোৰ কি অভাৱ আছে এই বিষয়ে কথা কোৱাটো পৃথিৱীৰ আটাইতকৈ সহজ কাম। আৰু নিজক পৰিৱৰ্তন কৰা আৰু নিজক ৰূপান্তৰিত কৰা। আৰু যদি আমি নিজক পৰিৱৰ্তন আৰু ৰূপান্তৰিত কৰিব নোৱাৰো, তেনেহ'লে পৃথিৱীক ধুনীয়া কৰিব নোৱাৰো। পৃথিৱীক ধুনীয়া কৰাৰ অৰ্থ আমাৰ দেশখনক ধুনীয়া কৰাৰ অৰ্থ, আমাৰ ৰাজ্যখনক ধুনীয়া কৰাৰ অৰ্থ, ৰাজ্যখনক ধুনীয়া কৰাৰ অৰ্থ আমাৰ সমাজখনক ধুনীয়া কৰাৰ অৰ্থ, সমাজখনক ধুনীয়া কৰাৰ অৰ্থ আমাৰ জীৱনটোক ধুনীয়া কৰাৰ উদ্দেশ্য অৰ্থ। তাৰপিছত প্ৰথমটো হ'ল ৰূপান্তৰ, চেঞ্জ, পৰিৱৰ্তন। উইদাউট ৰূপান্তৰ ইউ কেনট মেক ৱৰ্ল্ড বিউটিফুল, নট ইভেন ইয়ৰ লাইফ। তাৰপিছত ইয়াত আমি সকলোৱে সমাজৰ কথা কৈছোঁ। যোৱা 200 বছৰ ধৰি ভাৰতবৰ্ষৰ মানুহে, পৃথিৱীৰ মানুহে
কেৱল সমাজৰ কথা কৈছে, আমি সমাজ নিৰ্মাণ কৰিব বিচাৰিছোঁ, ৰাষ্ট্ৰ গঢ়ি তুলিবলৈ বিচাৰিছোঁ। বাট হাউ? কেনেকৈ গঢ়ি তুলিম আমি? উইথ কেমিষ্ট্ৰি, উইথ ফিজিক্স, উইথ মেথমেটিক্স, উইথ এন্থ্ৰপলজি, উইথ ইনফৰমেশ্যন? শ্ৰী অৰবিন্দই কৈছে, প্ৰথমতে বুজিব লাগিব, হোৱাট ইজ ছ'চাইটি আফটাৰ অল? সমাজ মানে কি? এণ্ড হোৱাট আৰ ইটছ ফাউণ্ডেশ্যনছ? সমাজৰ ফাউণ্ডেশ্যন কি? হোৱাট আৰ ইটছ ফাউণ্ডেশ্যন? শ্ৰী অৰবিন্দই কৈছে ideal society. He was not speaking of the society manufactured and created by intellectuality. He was speaking of ideal society, ador সমাজ. Because ideal society is the vehicle. Whose vehicle? The ideal society is the vehicle. Is the vehicle of the indwelling Godhead of human aggregate. Indwelling Godhead of human aggregate. Human aggregate, মানৱ সমষ্টি. আদৰ্শ সমাজ হ'ল মানৱ সমষ্টিৰ অন্তৰ্নিহিত ভগৱানৰ বাহন. Ideal society is the vehicle of indwelling Godhead of human aggregate. মানৱ সমষ্টিৰ অন্তৰ্নিহিত অৰ্থাৎ এই যে আমি মানৱ সমষ্টি বুলি কৈছোঁ সমাজ, এই সমাজৰ ভিতৰত এজন অন্তৰ্নিহিত ভগৱান আছে। ছ'চাইটি হ'ল, সমাজ হ'ল সেই ভগৱানৰ এখন বাহন, ইজ এ ভেহিকল। এণ্ড দিছ ইজ দি চেঞ্জ অফ দি জগন্নাথৰ ৰথ। এই যে আমি জগন্নাথৰ ৰথ বুলি কওঁ, জগন্নাথৰ ৰথখন কোনখন? Rod is the society. Jagannathar Rod বুলি যে আমি কওঁ, জগন্নাথৰ ৰথ, the chariot of God. The chariot is the society, is the chariot of the God. আৰু সেই ৰথখনৰ চাৰিটা চকা আছে, চাৰিটা চকা। তাৰ অৰ্থ হ'ল আমি যে জগন্নাথৰ ৰথ বুলি, it's not mere religious rituality. It has a deeper meaning. জগন্নাথৰ ৰথ implies the society itself. The vehicle of indwelling Godhead, জগন্নাথৰ ৰথ। আৰু এই ৰথৰ চাৰিটা চকা, ছয়টা নহয়, পাঁচটা নহয়, চাৰিটা চকা। The first wheel represents knowledge. First wheel represents knowledge. Second, power. Second, power. Without power, we cannot build an ideal society. Without knowledge, we cannot build an ideal society. And the third represents Swatantram, freedom. Freedom is one of the foundations, freedom, Swatantram. And the fourth one is unity, Oikam. So these four are the foundations of an ideal society. Oikam, Swatantram, Samartham, power, Samartham, and the Jnanam. Knowledge, unity, power, and the freedom. এই চাৰিটা হ'ল আমাৰ সমাজৰ ভিত্তি। আৰু সেইভাৱে ৰূপকুমাৰে আজিৰ পৰা 7 দশক পূৰ্বেই গান গাইছিল, তোৰে মোৰে আলু কৰে যাত্ৰা, আমি পালো জীৱনৰ অৰ্থ অভিনৱ। আমি পালো জীৱনৰ অৰ্থ অভিনৱ। এই জন্ম, বৃদ্ধি আৰু মৃত্যুৰ যি জীৱনৰ সমাপ্তি মৃত্যুত হয়, সেই জীৱনক তেওঁ অৰ্থ অভিনৱ বুলি কোৱা নাছিল। কৈছে তোৰে মোৰে আলু কৰে যাত্ৰা, তাৰ অৰ্থ কি? এই যে মই ক'লো আদৰ্শ সমাজৰ চাৰিটা ভিত্তি, প্ৰথমটো হ'ল জ্ঞান, তোৰে মোৰে আলু কৰে যাত্ৰা, অৰ্থাৎ ইন আৱাৰ কালেক্টিভ লাইফ he was advocating for a journey of knowledge. আমাৰ কালেক্টিভ লাইফত এটা জ্ঞানৰ অভিযাত্ৰাৰ কথা কৈছিল। তোৰে মোৰে আলু কৰে যাত্ৰা, আমি পালো জীৱনৰ অৰ্থ অভিনৱ। দৰাচলতে এই মন্ত্ৰটো উপনিষদৰ আমি সদায় শুনি থকা এটা মন্ত্ৰৰ সাৰ্থক অসমীয়া ভাষান্তৰ। আৰু সেইবাবে মই কৈছো ৰূপকোঁৱৰ ইজ দি অনলি ফিলচফাৰ আৰ্টিষ্ট অফ দিছ ডে।
ফিলচফাৰ আৰ্টিষ্ট মই দাৰ্শনিক শিল্পী বুলি কৈছোঁ অসতো মা শব্দময় তমসো মা জ্যোতিৰ্গময় মৃত্যুৰ মা অমৃতংগময় These three together are the জীৱনৰ অৰ্থ অভিনৱ My life has to be a journey from unreal to real My life has to be a journey from darkness to knowledge My life has to be a journey from immortality to mortality India does not recognize date পৃথিৱীৰ বেলেগ দেশে ৰিকগনাইজ কৰিব পাৰে India does not recognize date That is unreal That has no meaning except as part of life There is a great gate মই মৃত্যুৰ তৰণৰ মাজেৰে পুনৰ পৃথিৱীলৈ ঘূৰি আহিম I will not die শ্ৰী অৰবিন্দই কৈছে Whether I live or die I am always Whether I live or die I am always আৰু সেইবাবে ভাৰতবৰ্ষৰ মানুহে মৃত্যুক ভয় নকৰে মৃত্যুক আমি ভয় নকৰোঁ আৰু সেই জীৱনৰ অৰ্থ অভিনৱৰ কথা কৈছিল অৰ্থাৎ জ্ঞান ঐক্য স্বাতন্ত্ৰ্য আৰু সামৰ্থ্যম পাৱাৰ তেনেহ'লে এই চাৰিটা বস্তু আমাক লাগিব আৰু আমি কি কৰিব লাগিব নিজক ৰূপান্তৰিত কৰিব লাগিব যদি পৃথিৱীক ধুনীয়া কৰিব বিচাৰিছোঁ যদি মোৰ দেশখনক ধুনীয়া কৰিব বিচাৰিছোঁ মোৰ ৰাজ্যখনক ধুনীয়া কৰিব বিচাৰিছোঁ মোৰ সমাজখনক ধুনীয়া কৰিব বিচাৰিছোঁ মোৰ জীৱনক ধুনীয়া কৰিব বিচাৰিছোঁ বাট হাউ কেনেকৈ মই নিজক ৰূপান্তৰিত কৰিম এই ৰূপান্তৰিত কৰিবলৈ গ'লেও মই পৰৱৰ্তী সময়ত কম ইয়াৰ লগত মূলত তিনিটা বস্তু তিনিটা প্ৰচেছ ইজ ইনভলভ থ্ৰী প্ৰচেছেছ আৰ ইনভলভ ফাৰ্ষ্ট ওৱান ইজ পাৰফেকশ্যন Second one is manifestation, and third one is evocation. মই কতো একুৱাৰিং অফ ইনফৰমেশ্যনৰ কথা কোৱা নাই ডেলিভাৰেটলি কনচিয়াছলি একুৱাৰিং অফ ইনফৰমেশ্যনৰ কথা মই কতো কোৱা নাই গতিকে তিনিটা বস্তুৰ প্ৰয়োজন যদি মই নিজক ৰূপান্তৰিত কৰিব বিচাৰিছোঁ পাৰফেকশ্যন মেনিফেষ্টেশ্যন এণ্ড ইভোকেশ্যন মই সেই তিনিটাৰ বিষয়ে ক'বলৈ যাম তাৰ আগতে মই আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ তাৰ অৰ্থ যিয়েই নহওক কিয় পাৰফেকশ্যন ইভোকেশ্যন মেনিফেষ্টেশ্যন এই তিনিটা our education system is supposed to provide us is supposed to facilitate আমাৰ শিক্ষা ব্যৱস্থায় কিন্তু আধুনিক শিক্ষা ব্যৱস্থাৰ সৌভাগ্যজনক বা দুৰ্ভাগ্যজনকভাৱে মাত্ৰ তিনিটা তাৰ অংগ আছে আপোনালোকৰ মীন মহাবিদ্যালয়ৰ দৰে অনুষ্ঠানত কিছু ব্যতিক্ৰম বাদ দি মই সেই বিষয়ে আহিম কিয় মই আত্মসবলীকৰণৰ কথা কৈছোঁ মই অকল সবলীকৰণ বুলি কোৱা নাই আত্মসবলীকৰণৰ কথা কৈছোঁ আধুনিক শিক্ষা ব্যৱস্থাৰ মূলত তিনিটা অংগ প্ৰথমটো হ'ল বিষয় ব্যুৎপত্তি মাষ্টাৰী অভাৰ সাবজেক্ট বস্তুবোৰ বিষয় ব্যুৎপত্তি মাষ্টাৰী অভাৰ সাবজেক্ট সেকেন্ড ওয়ান ইজ ইন্ট্রোডাকশন টু ট্যাঞ্জিবল অবজেক্ট বস্তু পৰিচয় এণ্ড থাৰ্ড ওয়ান এই তৃতীয়টোৱেই একমাত্ৰ সঠিক দিশত গতি কৰা তাৰ একমাত্ৰ উপাদান কিন্তু আটাইতকৈ নেগলেক্টেড ওয়ান and what is that? Cultivation of faculties. বৃত্তিৰ উৎকৰ্ষ এই তিনিটাৰ বাহিৰে ভাৰত অন্তত আধুনিক শিক্ষা ব্যৱস্থাত তাৰ চতুৰ্থটো কোনো অংগ নাই বিষয় ব্যুৎপত্তি মই ৰাজনীতি বিজ্ঞান পঢ়ি মই অৰ্থনীতি পঢ়ি ৰসায়ন বিজ্ঞান পঢ়ি মই পদাৰ্থ বিজ্ঞান পঢ়ি মই নৃতত্ব পঢ়ি আৰু এটা
আমি এই যে কাল্টিভেশ্যন অফ ফেকাল্টিজক আমি কি নাম দিছোঁ এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ পাঠ্যক্ৰম বহিৰ্ভূত কাৰ্যসূচী পাঠ্যক্ৰমৰ অন্তৰ্ভুক্ত নহয় পাঠ্যক্ৰম বহিৰ্ভূত নট ইন্ট্ৰা কাৰিকুলাৰ বাট এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিজ আৰু তাৰপিছত আমি কি কৰিম আমাৰ বিশ্ববিদ্যালয়ে আমাৰ যেতিয়া বয়স 22 বছৰ 23 বছৰ 24 বছৰ হ'ব এখন ডাঙৰ সভা আয়োজন কৰে আজিকালি মাৰ্চ ফেব্ৰুৱাৰী মাহতেই কৰে তাক নাম দিয়ে সমাৱৰ্তন আমাক তাতে নিমন্ত্ৰণ কৰা হয় আমাৰ ছাত্ৰ ছাত্ৰীসকলক 23-24 বছৰ এখন কাগজৰ টুকুৰা দিয়া হ'ব তাতে এখন কাগজৰ টুকুৰাটোত কি লেখা থাকিব মই হেনো অংকত 100ৰ ভিতৰত 120 পাইছোঁ মই নৃতত্বত 100ৰ ভিতৰত 140 পাইছোঁ পদাৰ্থ বিজ্ঞানত 100ৰ ভিতৰত 120 পাইছোঁ নাও হোৱাট আই শ্যাল হেভ টু ডু মই মন্ত্ৰী বিধায়কৰ ঘৰে ঘৰে ঘূৰি ফুৰিব লাগিব See, now I have become eligible to be a servant. Luckily, he central government servant ho, state government servant ho, public servant ho. I have chosen to be a servant. My Mantri Vidhayakar Ghare Ghare, this is the proof that I can be a good servant. আৰু যদি মন্ত্ৰী বিধায়কে মোক চাকৰি দিব নোৱাৰে দেন হোৱাট আই উইল ডু মই আন্দোলন কৰিম বিপ্লৱ কৰিম আৰু যদি আন্দোলন বিপ্লৱ কৰাৰ পিছতো যদি মই ইফ আই ক্যানট গেট এ চান্স টু বিকাম এ সার্ভেন্ট দেন হোৱাট আই উইল ডু আই উইল কমিট সুইচাইড ওয়াই কাৰণ মোক এই 22-25 বছৰৰ ভিতৰত I was only provided with information. I was being provided with information after information. কিন্তু মই আপোনালোকক দুজন মানুহৰ উদাহৰণ দিছোঁ দুজন মানুহৰ আমাৰ এইখন অসমৰে এজন ব্যক্তি যাৰ হাতত এই বিশ্ববিদ্যালয়ে দিয়া এই সমৃদ্ধ কাগজৰ টুকুৰা কিলা নাই তেওঁ বিশ্ববিদ্যালয় কিয় মহাবিদ্যালয়ও দেখি পোৱা নাই but now he is invited by many universities across the globe আপোনালোকে কাৰ কথা কৈছোঁ বাৰু মই এইখন অসমৰ কথা কৈছোঁ মই অসমৰ জকাইচুতীয়া গাঁৱৰ কথা কৈছোঁ মই কোনো আমেৰিকা ইংলেণ্ডৰ কথা কোৱা নাই তেওঁ এখন মৰুভূমিক অৰণ্যলৈ ৰূপান্তৰিত কৰিছে এখন মৰুভূমিক অৰণ্যলৈ ৰূপান্তৰিত কৰিছে He was not empowered by parliament. He was not empowered by so-called universities. He was self-empowered. And he has not chosen to be a job beggar. He has not chosen to be a servant. মন্ত্ৰী বিধায়ক তেওঁৰ ওচৰলৈ যায় বিশ্ববিদ্যালয় তেওঁৰ ওচৰলৈ যায় আৰু এইখিনিতে আপোনালোকক যিটো কমলেশ্বৰ কলিতাই মহোদয়ে যিটো আপোনালোকক সংস্কৃতৰ সুভাষিত কৈছিল এই যে আত্মসবলীকৰণ আমি 200 বছৰ পৃথিৱীত সকল কমিউনিষ্ট মুভমেন্টে আমাক শিকাইছে I have to be empowered by law. I have to be empowered by universities. I have to be empowered by parliament. I have to be empowered by society. If they withdraw, then what will happen to me? কিন্তু যাদৱ পায়েঙৰ যোগ্যতা নেপোলিয়নেও কাঢ়ি লৈ যাব নোৱাৰে ইচ্ছা কৰিলেও নোৱাৰে nobody can যাদৱ পায়েঙৰ যোগ্যতা পৃথিৱীৰ একেবাৰে হিটলাৰে আহিলেও নোৱাৰে I am talking about that type of empowerment. আমাক সংসদৰ জৰিয়তে যি মই যদি নিজক সবলীকৰণ কৰিছোঁ কালি যদি সংসদে উইথড্ৰ কৰে then what will happen to me? I am not the supporter of that kind of empowerment. I want to be self-empowered. I want to be self-empowered so that
so that I do not require to be servant. I want to be job seeker. I do not want to be job seeker. I want to be job creator. Is it my fault if I want to be a job creator? আৰু এই যে ৰূপকোঁৱৰে কৈছে যে ৰূপান্তৰেহে মাথো জগত ধুনীয়া কৰিব পাৰে। Acquiring information, gathering of information cannot make my life transform. মই যদি নিজক ৰূপান্তৰিত কৰিব লাগে, মই নিজক ৰূপান্তৰিত, মই যদি আত্ম সবলীকৃত হ'ব খোজো, I have to transform myself. I have to transform myself. আৰু এজন ব্যক্তিৰ উদাহৰণ দিছোঁ। এইবাৰ যাদৱ পায়েঙৰ কথা ক'লোঁ, এজন আপোনালোকৰ দৰে অধ্যাপক। এইখন অসমৰে, মই অসমৰ বাহিৰৰ উদাহৰণ দিবলৈ নাযাওঁ। আজিৰ পৰা 4 দশক পূৰ্বে অসমৰ এখন সন্মানীয় কলেজৰ তেওঁ এজন ইংৰাজীৰ অধ্যাপক আছিল। কোনো সাময়িক চাকৰি নহয়, একেবাৰে কনফাৰ্ম পাৰ্মানেণ্ট জব, ইংৰাজীৰ অধ্যাপক আছিল। বাট হি ৰিজাইন। কি কাৰণে চাকৰিৰ পৰা পদত্যাগ কৰিছিল জানেনে? আপোনালোকে হয়তো বহুতে যুক্তি দিব, হি ৱাজ এ ফুল। সেই কামটোৰ বাবে চাকৰি ৰিজাইন দিব লাগে, কিন্তু তেওঁ চাকৰি ৰিজাইন দিছিল। তেওঁ চাকৰি ৰিজাইন দিছিল টু বিকাম এ প্ৰলিফিক ৰাইটাৰ। To become a prolific writer, he resigned from his professorship. And now he has become an internationally acclaimed writer. তেওঁৰ কিতাপ অসমৰ প্ৰকাশন গোষ্ঠীয়ে প্ৰকাশ নকৰে, আন্তঃৰাষ্ট্ৰীয় প্ৰকাশন গোষ্ঠীয়ে প্ৰকাশ কৰে। কোন বাৰু তেওঁ? Yes, I am talking about অৰূপ দত্ত ছাৰ। মই চিনি নাপাওঁ তেওঁক, মোৰ লগত কোনো ব্যক্তিগত পৰিচয় নাই। ভূপেন হাজৰিকাৰ প্ৰতিভা, ভূপেন হাজৰিকাৰ প্ৰতিভা, ভূপেন হাজৰিকাৰ মনিষা পৃথিৱীৰ কোনো শক্তিয়ে কাঢ়ি লৈ যাব নোৱাৰে। আনকি পৃথিৱীৰ বিভিন্ন প্ৰান্তত আমাক যিসকল মটিভেশ্যনেল স্পীকাৰে যিবিলাক আমাক ট্ৰিক্সৰ কথা কয়, সেই ট্ৰিক্সৰ দ্বাৰা ভূপেন হাজৰিকা সমৃদ্ধ হোৱা নাছিল। কাৰণ তাতকৈ যদি তেওঁৰ প্ৰতিদ্বন্দ্বীয়ে যদি অধিক ভাল ট্ৰিক্স এপ্লাই কৰে, ভূপেন হাজৰিকাৰ জীৱনৰ বুনিয়াদ আছিল ভূপেন হাজৰিকাৰ জীৱনৰ মনিষা প্ৰতিভা। অৰূপ দত্তৰ নিজৰ প্ৰতিভাৰ ওপৰত প্ৰবল আত্মবিশ্বাস আছিল। যাদৱ পায়েঙে নিজৰ যোগ্যতাক বিকশিত কৰিছিল। আৰু সেইবাবে মই কৈছোঁ পাৰফেকশ্যন, মেনিফেষ্টেশ্যন এণ্ড ইভোকেশ্যন। ইভোকেশ্যন অফ হোৱাট? ইভোকেশ্যন অফ নলেজ। নলেজো লাগিব আমাক, মই কম নলেজৰ বিষয়ে। বাট মেনিফেষ্টেশ্যন অফ powers within. Manifestation of powers within. মই তাকে আত্মসবলীকৰণ বুলি কৈছোঁ। আপোনালোকে ক'ব ভিতৰত শক্তি আছে, বহু শক্তি আছে। মই আজি সেই বিষয়ে মই আপোনালোকক বিতংভাৱে নকওঁ, মাত্ৰ মই এখন কিতাপ আপোনালোকক দেখুৱাব বাবে লৈ আহিছোঁ। এইখন কিতাপ পাৱাৰ্ছ উইদিন, নট পাৱাৰ্ছ আউটছাইড, পাৱাৰ্ছ উইদিন। ইয়াৰ মই এটা কথা ব্যাখ্যা কৰিবৰ বাবে মোক 2 ঘণ্টাৰ সময় লাগিব। পাৱাৰ্ছ উইদিন, not powers outside. ঠিক সেই ধৰণে এই যে পাৰফেকশ্যন, মেনিফেষ্টেশ্যন, ইভোকেশ্যন, মেনিফেষ্টেশ্যন অফ পাৱাৰ্ছ, কেৱল মাত্ৰ পাৱাৰেই নহয়, কেৱল মাত্ৰ পাৱাৰেই নহয়, তাৰ লগত আৰু কিছু বস্তু আমি উন্মোচিত কৰিব পাৰিব লাগিব। আৰু সেইবাবে বিবেকানন্দইটো কৈছে, শিক্ষা বিষয়ক তেওঁৰ এটা এশাৰী বাক্যৰ এটা সংজ্ঞা আছে। A single sentence, one-liner definition on education. বিবেকানন্দই কৈ গৈছে, কি কৈ গৈছে জানে? যে education is the manifestation. Education is not the acquiring of information. বিবেকানন্দই কৈছে education is the manifestation. Manifestation of what? Manifestation of perfection already in man. I am born with perfection. কিন্তু এইখিনিতে মোক এবাৰ এজন ক্লাছ 8ম শ্ৰেণীৰ ছাত্ৰই মোক সুধিছিল প্ৰশ্ন আমাৰ বক্তৃতাৰ মূল পিছত, যে ছাৰ, if perfection is already within me, why it needs to be manifested again? মই সেই উত্তৰ আপোনালোকক নিদিওঁ। কিয় নিদিওঁ? যদি আপোনালোকে মোক নোসোধে সেই উত্তৰ মই নিদিওঁ। কিন্তু মোক এই ছাত্ৰজনে সুধিছিল,
কোনোবাই যদি কয় যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে মনোযোগ নিদিয়ে কথা, এজন ক্লাছ 8ৰ ছাত্ৰই মোৰ এই কিন্তু আজিলৈকে মই অধ্যাপক অধ্যাপিকা বা কোনো জ্যেষ্ঠ মানুহক আকৰ্ষিত কৰিব পাৰিছোনে পৰা নাই। আই এম পাৰ্চনেলি নট এৱে। কিন্তু এজন 8ম শ্ৰেণীৰ ছাত্ৰই মোক সুধিছে যে ছাৰ, ইফ পাৰফেকশ্যন ইজ অলৰেডি উইদিন মি, why it needs to be manifested again? আৰু সেইবাবে ভাৰতবৰ্ষত কোৱা হয় এডুকেশ্যন, knowledge is not to be acquired from market. Knowledge is to be evoked from within. Knowledge is to be evoked from within. আপোনালোকে ক'ব পাৰে ইমান এনচাইক্লোপিডিয়া আছে, ইমান ডাঙৰ ডাঙৰ টেক্সট বুক আছে, তাৰপিছত কোনোবাই যদি কয় নলেজ ইজ টু বি ইভোকড ফ্ৰম উইদিন, হি ইজ স্পিকিং ননচেন্স। মই মোৰ নিজৰ জীৱনক গৰিমামণ্ডিত কৰিবৰ বাবে কোৱা নাই। ডু ইউ নো হোৱাট ইজ মাই so-called educational background? I was a student of accountancy. মই হিসাব বিজ্ঞানৰ ছাত্ৰ আছিলোঁ, and I was taught accountancy in my college by my esteemed teachers. কিন্তু আজি আৰু মোৰ হিসাব বিজ্ঞান মোৰ জীৱনৰ বিষয়বস্তু নহয়। এই যে মই হিসাব বিজ্ঞান পঢ়ি 25 বছৰ জীৱন মই অতিক্ৰান্ত কৰিছিলোঁ, এই 25 বছৰৰ বিনিময়ত মই কি পালোঁ? If education is acquiring of information, আৰু আজি মোৰ যিবোৰ বিষয়বস্তু, মই কোনো আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰা নাই, They must have been within me. I am just evoking. কিন্তু আপোনালোকৰ বাবে কথাটো বুজা ইমান সহজ নহ'ব। I am here to provoke your thought only. I am not here to explain now. মই আপোনালোকক কেৱল মই যিটো চিন্তা উদ্ৰেক কৰা বুলি কয়, I am here to provoke your thought only. আৰু মই ইয়াত আপোনালোকক দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ, it's a very small book, The Brain of India, consisting of 4 articles written by Maharishi Sri Aurobindo. Only 4 articles. এই যে আমি কওঁ শংকৰদেৱে ভুৰুকাত হাতী ভৰাইছিল গুণমালা লিখি, it's almost that kind of book. ইয়াত যদি আমি ইয়াত শ্ৰী অৰবিন্দই শিক্ষা বিষয়ক যিটো মূল আধুনিক পৃথিৱীৰ ভুলটো ক'ত আৰু অতীত ভাৰতৰ শিক্ষানীতিৰ মাজত কি আছিল, ইয়াত তেওঁ দ্বিতীয়টো অধ্যায়ত এষাৰ প্ৰশ্ন কৰিছে। কৈছে, what was the secret of that gigantic intellectuality? অৰ্থাৎ এই অতীত ভাৰতবৰ্ষৰ gigantic intellectuality কথা কৈছে। What was the secret? What was the secret of that gigantic intellectuality, spirituality, and superhuman moral force which we see pulsating in the Ramayana and Mahabharata? With a gigantic intellectuality, সাধারণ adjective ব্যবহার করা হয়েছে, gigantic intellectuality, spirituality, superhuman moral force. মই নাজানো আধুনিক পৃথিৱীত নোবেল পুৰস্কাৰ পোৱা কিমানখন কিতাপ 10,000 বছৰ পিছত মানুহে পঢ়িব। I am personally not aware or I am not personally sure. নে 100 বছৰ পিছতেই সেইবোৰ বিস্মৃতিৰ গৰ্ভত বিলীন হৈ যাব। I do not know. What I know, যে ৰামায়ণ আৰু মহাভাৰত আজি 10,000 বছৰ পিছতো এটা কাহিনীকে ভাৰতবৰ্ষৰ মানুহে, সমগ্ৰ পৃথিৱীৰ মানুহে 100 বাৰ শুনিলেও তৃপ্ত নহয়, একেখিনি কথাকেই। What was the secret? What was the secret of that gigantic intellectuality, spirituality, and superhuman moral force which we see pulsating in the Ramayana and Mahabharata, in the ancient philosophy, in the supreme poetry, art, sculpture, and architecture of India? What was at the basis of the incomparable public works and engineering achievements, the opulent and exquisite industries, the great triumphs of science, scholarship, jurisprudence, logic, metaphysics, the unique social structure? কি আছিল? কেৱল বিষয়বস্তুটি আছিল নেকি বাৰু? An introduction to tangible objects? What was the secret? কিয় আজি আমি এজন বেখৰ দৰে মহাকবি
ব্যাসদেৱৰ দৰে মহাকবি আধুনিক পৃথিৱীয়ে সৃষ্টি কৰিব নোৱাৰে আধুনিক পৃথিৱীয়ে মংগল গ্ৰহলৈ যাব পাৰিছে that's a separate issue কিন্তু বাল্মীকিৰ দৰে মহাকবি সৃষ্টি কৰিব নোৱাৰে আধুনিক পৃথিৱীয়ে কিয় পৰা নাই তাৰ কাৰণটো কি আৰু তাতে শ্ৰী অৰবিন্দই লিখিছে information cannot be the material out of which knower builds knowledge. Because information cannot be the foundation of intelligence. The information cannot be the foundation of intelligence. It can only be part of the material out of which the knower builds knowledge, the starting point, the nucleus of fresh discovery and enlarged creation. It could only be a starting point, but cannot be foundation of intelligence. তাৰপিছত তেওঁ আৰু এষাৰ সাংঘাতিক কথা লিখিছে আপোনালোক স্তম্ভিত হ'ব কৈছে an education that confines itself to imparting knowledge is no education. যে যি শিক্ষা ব্যৱস্থা কেৱল জ্ঞানৰ মাজতেই সীমাবদ্ধ থাকে সেয়া হেনো শিক্ষাই নহয় কিয় তাৰ কাৰণ কি আমিতো শিক্ষা মানে জ্ঞান বুলি বুজো তেনেহ'লে মই আপোনালোকক এতিয়া ক'ব বিচাৰিছোঁ ঠিক আধুনিক শিক্ষা ব্যৱস্থাৰ যেনেকৈ তিনিটা অংগ অতীত ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থাটো যিটো আমি আজিকালি সকল আমি যিটো ৱৰ্ডেৰে গৰিমামণ্ডিত শব্দৰে কওঁ ইণ্ডিয়ান নলেজ চিষ্টেম তিনিটা বস্তুৰ দ্বাৰা গঠিত হৈছিল তিনিটা তাৰ এলিমেণ্ট আছিল উপাদান আছিল আধুনিক শিক্ষা ব্যৱস্থাৰ দৰে হোৱাট ৱাজ দোজ What were those elements? প্ৰথমটো আছিল a methodized organization of life. Life was paramount. Life was paramount. Life has to be fulfilled. All are instrument. Life is paramount. Life has to be fulfilled. A methodized organization of life. Everything has to subserve life. Life is paramount. Life is the foundation. Methodized organization of life. I will be explaining in a very, very brief manner only. First element. And second element, India was concerned with vast and integral knowledge. মই দুটা adjective ব্যৱহাৰ কৰিছোঁ vast and integral knowledge. Vast and integral knowledge. Again, this vast and integral knowledge has three components. One is self-knowledge. মোৰ কিয় খং উঠে মই কিয় নিজক ৰূপান্তৰিত কৰিব নিবিচাৰোঁ যদি মই কিয় ব্যাসদেৱ হোৱাটো মোৰ বাবে সম্ভৱ নহয় কিন্তু আধুনিক শিক্ষা বিজ্ঞানে সেলফ নলেজ আধুনিক শিক্ষা বিজ্ঞানৰ বাবে প্ৰয়োজনীয় বিষয়বস্তু নহয় দ্বিতীয়টো অংগ কি আছিল ইন্টিগ্ৰেল নলেজৰ কৈছে নলেজ এবাউট দি আল্টিমেট ট্ৰুথ knowledge about the ultimate truth knowledge about the ultimate truth and the third one was knowledge about the world a knowledge about the world এই যিটো ভাগ আধুনিক শিক্ষা ব্যৱস্থাই কেৱলমাত্ৰ এইটো গ্ৰহণ কৰিছে অৰ্থাৎ কেমিষ্ট্ৰি ফিজিক্স বায়োলজি ম্যাথমেটিক্স knowledge about the world আৰু সেইভাবে ভাৰতীয় শিক্ষা বিজ্ঞানৰ জ্ঞানৰ যিটো অংগ আছিল ইট ওয়াজ ইন্টিগ্ৰেল অখণ্ড three components self-knowledge, world knowledge, as well as knowledge about the ultimate truth. Knowledge about the ultimate truth. And what was the third element? Third element, কাৰণ ভাৰতবৰ্ষই জানিছিল এই যে শ্ৰী অৰবিন্দই কৈছে চাৰিটা আদৰ্শ সমাজ গঢ়িব লাগিলে কি লাগিব আমাক শক্তি লাগিব ঐক্য লাগিব জ্ঞান লাগিব স্বাতন্ত্ৰ্য লাগিব আৰু এইভাবে থাৰ্ড এলিমেন্টটো আছিল এক্সপ্ৰেছনস অফ পাৱাৰ্স এণ্ড পটেনচিয়েলিটিজ লেটেন্ট উইদিন দি বিইং আমাৰ অন্তৰত কি শক্তি প্ৰসন্ন হৈ আছে এই প্ৰসন্ন শক্তিক বিকশিত কৰিবলৈ বিচাৰিছিল so that nobody can or should become a job beggar কিন্তু আধুনিক শিক্ষা ব্যৱস্থাই
আমাৰ ভিতৰত কি শক্তি আছে আমাক বিকশিত নকৰে। আপোনালোকে ভাবে হয়তো নাজানি বিকশিত কৰা নাই। নো, ইটছ এ ডেলিভাৰেট এটেম্প। আপোনালোকে কল্পনা কৰকচোন, মই এতিয়া আপোনালোকক যিটো আচল কথা ক'বলৈ গৈ আছো, যাদৱ পায়েঙৰ দৰে আপোনালোকৰ এজন ব্যক্তিয়ে ইউনিভাৰ্চিটি দেখা নাই, বিশ্ববিদ্যালয় দেখা নাই, কিন্তু আপোনাৰ ভিতৰত এই যে বিবেকানন্দই কৈছে অল পাৰফেকশন উইদিন ইউ হেভ মেনিফেষ্টেড। কল্পনা কৰি ধৰি লওক আপোনাৰ ভিতৰত যিমান পাৰফেকশন ইউ হেভ মেনিফেষ্টেড, আপোনাৰ ভিতৰত যিমান শক্তি প্ৰচন্ন হৈ আছে ইউ হেভ মেনিফেষ্টেড অল পাৱাৰ। আপুনি আপোনাৰ নিজৰ প্ৰতিভা সম্পৰ্কে পৰিচিত হৈছে, আপোনাৰ জীৱন ব্ৰতৰ সৈতে আপুনি পৰিচিত হৈছে, অৰ্থাৎ আপোনাৰ ভিতৰত থকা শক্তি, আপোনাৰ ভিতৰত থকা প্ৰতিভা, আপোনাৰ নিজৰ জীৱন ব্ৰত আৰু আপোনাৰ নিজৰ পূৰ্ণতা সকলোবোৰকে আপুনি অভিব্যক্ত কৰিছে। তেনেকুৱা এজন ব্যক্তিয়ে চাকৰিৰ ভিক্ষা খুজিবলৈ যাব, হি উইল বিকাম জামছেট্টি। কাৰণ তেতিয়া তেওঁৰ ভিতৰত মন্দাকিনী ধাৰা প্ৰবাহিত হ'ব। কিন্তু আধুনিক শিক্ষা ব্যৱস্থাই আমাক এই চাৰিটা বস্তুৰ লগত আমাক পৰিচিত হ'বলৈ জানি বুজি দিয়া নাই। গোপন ষড়যন্ত্ৰ, পৃথিৱীৰ সমগ্ৰ পৃথিৱীৰ বিদ্যাৰ্থীসকলৰ সৈতে আধুনিক শিক্ষা ব্যৱস্থাই ষড়যন্ত্ৰ কৰিছে টু মেক দেম ৰিলায়েণ্ট অন আদাৰ্ছ। তেওঁলোকক পৰনিৰ্ভৰশীল কৰি ৰাখিব বিচাৰিছে, কাৰণ তেওঁলোকক চাকৰৰ প্ৰয়োজন আছে, তেওঁলোকক চাকৰৰ প্ৰয়োজন আছে, তেওঁলোকক জব ক্ৰিয়েটৰৰ প্ৰয়োজন নাই। আৰু কোনে কৰিছে এয়া? শ্ৰী অৰবিন্দই কৈছে দিছ ইজ পিয়ৰলি কমাৰ্চিয়েলিষ্ট, দিছ ইজ নট এ কালচাৰেলিষ্ট, দিছ ইজ নট এ এজ অফ লিটাৰেচাৰ, ইট ইজ এ কমাৰ্চিয়েলিষ্ট। আৰু এই কমাৰ্চিয়েল এজত শ্ৰী অৰবিন্দই কৈছে তিনি ধৰণৰ প্ৰশাসক আছে। এই ৰাজনৈতিক শাসক আচল শাসক নহয়, ৰাজনৈতিক শাসক আচল শাসক নহয়। মই বিশ্বজুৰি কৈছো, শ্ৰী অৰবিন্দই 100 বছৰ আগত লিখি থৈ গৈছে। প্ৰথম শাসকজন কোন কৈছে? দি অপুলেণ্ট প্লুটোক্ৰেট, বৈভৱশালী ধনপতি। এই 1 কোটি 2 কোটি 1000 কোটি 5000 কোটিৰ ধনপতি নহয়, বৈভৱশালী ধনপতি শব্দটো ব্যৱহাৰ কৰিছে দি অপুলেণ্ট প্লুটোক্ৰেট, দি মামুথ কেপিটেলিষ্ট, অধিকাৰী পুঁজিপতি, এণ্ড দি অৰ্গেনাইজাৰ অফ ইণ্ডাষ্ট্ৰিজ, শিল্পপতি। আৰু শ্ৰী অৰবিন্দই কৈছে দিছ থ্ৰী আৰ দি ৰিয়েল ৰুলাৰ্ছ অফ দিছ কমাৰ্চিয়েল এজ। তেওঁ আৰু এটা সাংঘাতিক শব্দ ব্যৱহাৰ কৰিছে, দে আৰ দি অকাল্ট ৰুলাৰ্ছ বুলি কৈছে, অদৃশ্য শাসক বুলি কৈছে, অদৃশ্য শাসক বুলি কৈছে। এই যে আমি বিশ্ববিদ্যালয়ত কি পঢ়িম, মোৰ পাঠ্যক্ৰমত কি হ'ব, আপোনালোকে হয়তো ভাবে শিক্ষাবিদে এইবোৰ নিৰ্ধাৰণ কৰে, মুঠেও নকৰে। অন্তৰালৰ এই তিনি অদৃশ্য শক্তিয়ে মই কি পঢ়িম নপঢ়িম আমাৰ ছাত্ৰ ছাত্ৰীসকলক লৈ হেতালি খেলা হৈছে। তেওঁলোকক প্ৰত্যেককে একোজন জব বেগাৰলৈ ৰূপান্তৰিত কৰিব বিচাৰিছে। আৰু সেইবাবে আমি ইয়াত কৈছো আত্মসবলীকৰণৰ কথা কৈছো। মই কেতিয়া সেল্ফ এম্পাৱাৰ্ড হ'ম? যেতিয়া মোৰ ভিতৰত থকা যোগ্যতা মই বিকশিত কৰিম, যেতিয়া মোৰ ভিতৰত থকা মোৰ প্ৰতিভাক মই বিকশিত কৰিম, মোৰ ভিতৰত থকা গুণৰাশিক অভিব্যক্ত কৰিম, আৰু মোৰ ভিতৰত কি প্ৰচন্ন শক্তি আছে সেই শক্তিক মই বিকশিত কৰিম। ভগৱানে মোক যেতিয়া জন্ম দিছে, মোক অনাথ কৰি জন্ম দিয়া নাই। মোক কিহৰ সৈতে জন্ম দিছে? উইথ পাৰফেকশ্যন, উইথ কোৱালিটিজ, উইথ জিনিয়াছ, with talent, with powers, with potentialities, with possibilities, and with a vision of my life. কিন্তু এইকেইটা বস্তুৰ সৈতে আধুনিক শিক্ষা জগতৰ, আধুনিক শিক্ষা বিজ্ঞানৰ কোনো সম্পৰ্ক নাই, কোনো সম্পৰ্ক নাই। আৰু সেইবাবে যিজন ছাত্ৰই সমাজবিদ্যা পঢ়িছে, সমাজবিদ্যাৰ তথ্যৰে যদি তেওঁ এটা চাকৰি নাপায়, what he will do? Ultimately he will have to commit suicide. কাৰণ তেওঁৰ হাতত যাদৱ পায়েঙৰ দৰে যোগ্যতা নাই, ভূপেন হাজৰিকাৰ দৰে তেওঁ নিজৰ মনীষাক বিকশিত কৰা নাই, অৰূপ দত্তৰ দৰে নিজৰ যোগ্যতা, নিজৰ ওপৰত গভীৰ আস্থা, সেই গভীৰ আস্থা জগাই তোলা নাই। আৰু সেইবাবে ভাৰতবৰ্ষই কাহানিতে কৈ গৈছে কি
যে অমন্ত্ৰম অক্ষৰম নাস্তি, যে পৃথিৱীত এনেকুৱা এটাও শব্দ নাই যাক মন্ত্ৰলৈ ৰূপান্তৰিত কৰিব নোৱাৰি। তাৰ আচল অৰ্থ হ'ল, অৰ্থাৎ এটা শব্দও নিৰৰ্থক শব্দ নাই, প্ৰত্যেকটো শব্দৰে অৰ্থ আছে অমন্ত্ৰম অক্ষৰম নাস্তি। তাৰপিছত কি কৈছে? নাস্তি মূলম অনৌষধম। পৃথিৱীত এজোপাও গছ নাই যিজোপা গছৰ মূলত কিবা এটা নহয় এটা ঔষধীয় গুণ আছে। বিজ্ঞানীসকলে আৱিষ্কাৰ কৰিব পাৰক বা নোৱাৰক যে প্ৰত্যেকজোপা গছৰ মূলত, এয়া ভাৰতবৰ্ষই 10,000 বছৰ আগতে কৰি গৈছে, উইদাউট লেবৰেটৰী। কৈছে নাস্তি মূলম অনৌষধম। তাৰপিছত কি কৈছে? কৈছে অযোগ্য পুৰুষ নাস্তি, যে পৃথিৱীত এজনো ব্যক্তি অযোগ্য নাই। ভাৰত ভগৱানে যেতিয়া মানুহক পৃথিৱীলৈ পঠিয়াইছে, প্ৰত্যেককেই নিজৰ জীৱন ব্ৰতৰ লগত খাপ খোৱাকৈ গুণৰাশিৰ সৈতে পঠিয়াইছে, শক্তিৰ সৈতে পঠুৱাইছে, মনীষাৰ সৈতে পঠিয়াইছে, প্ৰতিভাৰ সৈতে পঠিয়াইছে, শক্তিৰ সৈতে পঠিয়াইছে। অভাৱ কি হয়? কৈছে যোজক তত্ত্ব দুৰ্লভ। কৈছে যোজক কোঅৰ্ডিনেটৰ। আমাৰ শিক্ষকৰ দায়িত্ব প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীৰ মাজত কি যোগ্যতা আছে সেই যোগ্যতাক চিনাক্ত কৰি উলিয়াব লাগিব, বিকশিত কৰিব লাগিব, so that he can be self-reliant, he can be self-empowered. বৰ্তমানলৈ তেওঁ চৰকাৰৰ ওপৰত নিৰ্ভৰশীল। মোক যদি কোনোবাই চাকৰি নিদিয়ে, মোৰ হাতত তিনিটা বিকল্প, হয় মই আন্দোলন কৰিম, নহয় বিপ্লৱ কৰিম, নহলে মই আত্মহত্যা কৰিম। কিন্তু যাদৱ পায়েঙে বিশ্ববিদ্যালয়ত নোযোৱাকৈ এখন মৰুভূমিক অৰণ্যলৈ ৰূপান্তৰিত কৰিছে। আৰু সেইবাবে মই কৈছো, এই যে মন্দাকিনী ধাৰা যদি প্ৰবাহিত কৰিব পাৰো আমি, আমাৰ কেনেকে বিকশিত কৰিম, মই সেই বিষয়ে আজি ব্যাখ্যা কৰিব নোৱাৰো। তাৰ প্ৰচেছটো হ'ল মেনিফেষ্টেশ্যন অফ পাৰফেকশ্যন, মেনিফেষ্টেশ্যন অফ পাৱাৰ্ছ এণ্ড পটেনচিয়েলিটিজ এণ্ড ইভোকেশ্যন অফ নলেজ উইদিন। এই যে আমি ভাৰতীয় যোগৰ কথা কওঁ, যোগ ইজ নট এবাউট আসনা এণ্ড প্ৰাণায়াম, যোগ ইজ নট এবাউট এ থেৰাপিউটিক সায়েন্স। যদিও যোগ কৰিলে শৰীৰ ভাল থাকে, মন ভাল থাকে, বাট দেন হোৱাট ইজ যোগা? যোগ ইজ নট আসনা এণ্ড প্ৰাণায়াম। এই যে মই ক'লো ভাৰতীয় শিক্ষা বিজ্ঞানৰ 3 নম্বৰটো কি বুলি কৈছিলো? এক্সপ্ৰেছন অফ পাৱাৰ্ছ এণ্ড পটেনচিয়েলিটিজ লেটেণ্ট উইদিন দি বিইং, যিটো আধুনিক শিক্ষা ব্যৱস্থাই শিক্ষাৰ অংগ বুলি গ্ৰহণ কৰা নাই। যোগৰ যিটো মই শ্ৰী অৰবিন্দৰ ভাষাৰে কৈছো, যোগ ইজ এ মেথডাইজ এফৰ্ট towards what? Towards perfection. Yoga is a methodized effort towards perfection. But what is the modus operandi? By the expression of powers and potentialities latent within the being. So asana and pranayama are the means to express our latent powers and potentialities within my being. কিন্তু আধুনিক শিক্ষা বিজ্ঞানে এই ৰহস্য এতিয়াও জানিব পৰা নাই। আজি 2024 চনতো জানিব পৰা নাই। That powers and potentialities are latent within the being. Powers cannot be acquired from outside. কিন্তু যেতিয়া আমি ভাৰতবৰ্ষই কৈছো power is within, knowledge is within, learning is within, আমি বিশ্বাস কৰিবলৈ টান পাওঁ। কিয় টান পাওঁ? আমি 200 বছৰ গোলাম আছিলো, এয়া বাস্তৱ সত্য। আমি তথাকথিত স্বাধীন হোৱা মাত্ৰ 70 বছৰ হৈছে। 70 বছৰতে আমাৰ 200 বছৰৰ গোলামী একেবাৰে নোহোৱা হৈ গ'ল জানো? এতিয়াও আমি মানসিকভাৱে আমি ব্ৰিটিছসকলক, পাশ্চাত্যক প্ৰভু বুলি স্বীকাৰ কৰোঁ। আমি এই কথা স্বীকাৰ কৰিবই লাগিব। আৰু সেইবাবে মই আপোনালোকৰ হাতত এতিয়া এণ্ড্ৰইড ফোন আছে। ইউনেস্কোৱে যদি কিবা কথাৰ কথা কৈছে আপোনালোকে নিশ্চয় বিশ্বাস কৰিব। মই মোৰ নিজৰ ব্যক্তিগত জীৱনৰ মই উদাহৰণ দিয়াৰ পিছতো বিশ্বাস কৰিবলৈ টান লাগিব যে নলেজ বিশ্বকোষৰ মাজত নাই, নলেজ টেক্সট বুকৰ মাজত নাই। নলেজ ইজ উইদিন, কেমিষ্ট্ৰি, ফিজিক্স, মেথমেটিক্স, বায়'লজি, সকলো নলেজ ভিতৰত আছে। য়েছ, ইণ্ডিয়া হেজ said like this. We say বিশ্বকোষ, টেক্সট বুক, স্কুল, কলেজ, এডুকেশ্যন, they are only support. Knowledge is within. UNESCO কি কৈছে? হাইয়েষ্ট ফৰাম, এডুকেশ্যনেল এণ্ড কালচাৰেল ইণ্টাৰনেশ্যনেল ফৰাম। আপোনালোকে
এই যে মই বহুতত কৈছোঁ যে ADP 2020 গৈ যদি আমি ইউনেস্কোৰ 1996 চনৰ শিক্ষা বিষয়ক প্ৰতিবেদন ইজ মোৰ ইণ্ডিয়ান দেন ডেট অফ ADP 2020 মই সাহসৰ সৈতে কৈছোঁ মোৰ ইণ্ডিয়ান দেন ডেট অফ ADP 2020 আৰু 1996 চনৰ প্ৰতিবেদনখনে ৰাষ্ট্ৰসংঘৰ শিক্ষা বিষয়ক শেহতীয়া প্ৰতিবেদন প্ৰথমখন প্ৰকাশ কৰিছিল 1972 চনত চেয়াৰমেন আছিল এডগাৰ ফাৰ মই কিয় নাম দুটা কৈছোঁ এটলিষ্ট হি ইজ নট ইণ্ডিয়ান নামটোৰ পৰা জানিব পাৰিব কাৰণ আমাক যেতিয়া নন ইণ্ডিয়ানে কথা ক'ব আমি বিশ্বাস কৰিবলৈ আমাৰ ভাল লাগে মনত তেতিয়া ইণ্ডিয়ানে ক'লে ভাৰতৰ 10,000 বছৰ আগৰ কথা ক'লে আমাক অলপ কনজাৰভেটিভ যেন লাগে এডগাৰ ফাৰ আছিল আৰু 96 চনত যিখন প্ৰতিবেদন ৰাষ্ট্ৰসংঘই প্ৰকাশ কৰিছিল সেইখনৰ নাম আছিল সেইখনৰ অধ্যক্ষ আছিল জেক্স ডেলৰ 96 চন আপোনালোকে এণ্ড্ৰইডত এতিয়া চালেও পাব ইউনেস্কো জেক্স ডেলৰ মাৰিলেই আপোনালোকে পাব এই দুখনেই ৰাষ্ট্ৰসংঘৰ ইউনেস্কোৰ 96 চনখনেই লেটেষ্ট পলিচি ডকুমেণ্ট অন এডুকেশ্যন কি কৈছে তাতে 72 চনৰ প্ৰতিবেদনখনত এডগাৰ ফাৰে শিৰোনামটো আছিল লাৰ্ণিং টু বি এই টু বিৰ অৰ্থ কি মই আজি ব্যাখ্যা কৰিব নোৱাৰো কৈছে লাৰ্ণিং টু বি তাৰপিছত জেক্স ডেলৰে 1996 চনত যিখন প্ৰতিবেদন প্ৰকাশ কৰিলে ইট ইজ জাষ্ট দি ৰিফাইনমেণ্ট অফ দি 72 ডকুমেণ্ট তেওঁ ক'লে আপোনালোক স্তম্ভিত হ'ব যিটো ভাৰতবৰ্ষই 10,000 বছৰ আগৰ পৰা কৈ আহিছে কি কৈছে যে নলেজ ইজ উইদিন ৰাষ্ট্ৰসংঘই 20 শতিকাৰ শেষাৰ্ধত কৈছে 1996 চনত আজিৰ পৰা মাত্ৰ 27 বছৰ পূৰ্বে কৈছে লাৰ্ণিং দি ট্ৰেজাৰ উইদিন মই কোৱা নাই এতিয়া ভাৰতবৰ্ষ নহয় ইউনেস্কোৱে কৈছে 1996 চনত জেক্স ডেলৰ ৱাজ দি চেয়াৰমেন তাত দুৰ্ভাগ্যক্ৰমে বা সৌভাগ্যক্ৰমে যিখন 13 মেম্বাৰৰ যিখন সদস্যৰ আছিল তাত দুৰ্ভাগ্যক্ৰমে এজন ভাৰতীয় আছিল যদি আপোনালোকে সন্দেহ কৰিব পাৰে যে এজন ভাৰতীয় থাকি হয়তো পলিউটেড কৰি দিছে চব কিন্তু প্ৰতিবেদনখন আপোনালোকে আজিয়েই গৈ চাব পাৰে তাত লেখা আছে যে লাৰ্ণিং দি ট্ৰেজাৰ উইদিন বিবেকানন্দ কি কৈছে এডুকেশ্যন ইজ দি মেনিফেষ্টেশ্যন অফ পাৰফেকশ্যন অলৰেডি উইদিন মি জিনিয়াছ ইজ উইদিন নলেজ ইজ উইদিন পাৱাৰ ইজ উইদিন এভৰিথিং ইজ উইদিন কিন্তু আধুনিক শিক্ষা বিজ্ঞানে নাজানে সেইবোৰ আৰু সেই এজন ভাৰতীয় সদস্যজনৰ নাম হি ৱাজ ডক্টৰ কৰণ সিং আৰু আপোনালোকে নামটো শুনিছে লগত মই এইটো কথা আপোনালোকক ফেয়াৰ উদ্দেশ্যত কোৱা উচিত He is an ordained disciple of Maharishi Sri Aurobindo. Rather, his doctorate is on Sri Aurobindo's nationalism. And Jacques Delors, শিৰোনামটো দিলে লাৰ্ণিং ট্ৰেজাৰ উইদিন অৰ্থাৎ ট্ৰেজাৰ ভিতৰতে আছে বাহিৰত নাই কি কৰে এতিয়া কওক আপুনি এইবাৰ ইউনেস্কোৱে কৈছে আৰু সেইবাবে মই কৈছোঁ ইট ইজ মোৰ ইণ্ডিয়ান দেন ডেট অফ ADP 2020 আৰু এই যে লাৰ্ণিং টু বি কৈছিল তেওঁ শিক্ষাৰ এটা পিলাৰ বুলি ক'লে জেক্স ডেলৰে 4টা শিক্ষাৰ পিলাৰ বুলি কৈছে এই যে মই প্ৰথমতে কৈছিলোঁ আপোনালোকে যদি ভাৰতীয় শিক্ষা ব্যৱস্থাৰ 3টা বৈশিষ্ট্যৰ কথা চাবলৈ যায় কৈছে লাৰ্ণিং টু ডু লাৰ্ণিং টু নো লাৰ্ণিং টু বি এণ্ড লাৰ্ণিং টু লিভ টুগেডাৰ এই 4টা শিক্ষাৰ স্তম্ভ বুলি কৈছে পিলাৰ্ছ বুলি কৈছে এই 4টা পিলাৰ্ছ অফ এডুকেশ্যন বুলি কৈছে লাৰ্ণিং টু নো লাৰ্ণিং টু ডু আৰু এইভাবে শ্ৰী এই অৰবিন্দই যে প্ৰথমতে মই আপোনালোকক ইয়াতে পঢ়ি দিছিলোঁ কি বুলি কৈছিল যে যি শিক্ষা ব্যৱস্থাই কেৱল মাত্ৰ জ্ঞান দিয়ে এয়া শিক্ষা ব্যৱস্থাই নহয় ইউনেস্কোৱে কি কৈছে শিক্ষাৰ 4টা স্তম্ভ লাৰ্ণিং টু নো লাৰ্ণিং টু ডু learning to be and learning to live together. It's a learning to be is the fulfillment of life. হয় পিছত কেতিয়াবা সুযোগ পালে এই 4টাৰ অৰ্থ কি আপোনালোকে যেটো ইয়াৰ 3টা অৰ্থ আছে এটা হ'ল
এটা হ'ল superficial meaning, এটা inner meaning, এটা inmost meaning. It's a learning to know, learning to do. Learning to do মানে কেৱল মাত্ৰ কৰ্মসংস্থানৰ কথাই কোৱা নাই, but it is definitely included. সেইকাৰণে মই কৈছোঁ এটা superficial meaning আছে, এটা inner meaning আছে, এটা inmost meaning আছে. Learning to know, learning to do, learning to live together, and learning to be. এই চাৰিটাহে হেনো শিক্ষাৰ স্তম্ভ. ক'তো acquiring of informationৰ কথা নাই, আনকি knowledgeৰ কথাও নাই. কৈছে learning to know বুলি কৈছে, learning to know anything and everything. কিন্তু তাৰ পিছত আটাইতকৈ মুখ্য প্ৰশ্ন পেডাগজি, শিক্ষা বিজ্ঞান। কিন্তু তাৰ আগত আপোনালোকক মই ঠিক পেজ নাম্বাৰটো আপোনালোকক এতিয়া ক'ব নোৱাৰিম, মই অলপ পাহৰি গ'লোঁ পেজ নাম্বাৰটো। এণ্ড মই পেজ নাম্বাৰটো আই থিংক ইট ইজ পেজ নাম্বাৰ 174। কিয় মোৰ মনত আছে এইখিনি কথা কোৱা উচিত। মই নাজানো যদি জেক্স ডেলৰে এই প্ৰতিবেদনখন একেবাৰে ভাৰতৰ শিক্ষা তত্ত্বক চাই পেলাই নকল কৰিছিল, কাৰণ তাত এজন ভাৰতীয় আছিল ডক্টৰ কৰণ সিং। And he is an ardent disciple of Sri Aurobindo. Sri Aurobindo is the foundation of Indian culture. যিখন মই অনুবাদ কৰি সাহিত্য একাডেমি পুৰস্কাৰ পাইছিলোঁ, তাতে তেওঁ ভাৰতৰ গুৰুকুলাশ্ৰমৰ শিক্ষাৰ বিষয়ে ক'বলৈ গৈ মাত্ৰ এষাৰি বাক্যত গুৰুকুলাশ্ৰমৰ শিক্ষাৰ বিষয়ে কৈছে। ইয়াতে জেক্স ডেলৰে চাৰিটা স্তম্ভৰ কথা কৈছে, একেবাৰে ভাৰবেটিম। শ্ৰী অৰবিন্দৰ কিতাপ লেখা হৈছে 100 বছৰ আগত। কৈছে তাত কেৱল মাত্ৰ লাৰ্ণিং টু লিভ টুগেডাৰৰ কথাখিনি মহাৰথীয়ে লেখা নাই। কৈছে যে প্ৰাচীন গুৰুকুলাশ্ৰমৰ শিক্ষাৰ অন্তৰালত আছিল তিনিটা উদ্দেশ্য: টু বি, টু ডু এণ্ড টু নো। তেওঁ তিনিটা এই শব্দত লিখিছিল, টু বি, টু নো এণ্ড টু ডু। এই তিনিটাই আছিল গুৰুকুলাশ্ৰমৰ শিক্ষাৰ মূল উদ্দেশ্য: টু ডু, টু নো এণ্ড টু বি। টু লাৰ্ণিং টু লিভ টুগেডাৰ Jacques Delors has included. এটা তাৰপিছত তেনেহ'লে আমি শিক্ষা কেনেকৈ গ্ৰহণ কৰিম, মেনিফেষ্টেশ্যন কেনেকৈ হ'ব, পাৰফেকশ্যন কেনেকৈ হ'ব, মই মাত্ৰ আপোনালোকক এটা হিণ্ট দিবলৈ বিচাৰিছোঁ। কাৰণ মই কৈছোঁ মই একেবাৰে ব্যাখ্যা কৰা মোৰ সহজ নহয়, মই আত্মসবলীকৰণৰ কথা কৈছোঁ। জেক্স ডেলৰে কৈছে there are two ways of learning। সেই প্ৰতিবেদনখনত 1996 চনত কি কৈছে, তাৰ আগত আপোনালোকে বিবেকানন্দৰ মই এষাৰ কথালৈ আপোনালোকৰ দৃষ্টি আকৰ্ষণ কৰিছোঁ। বিবেকানন্দই একেবাৰে শেষ বয়সত অৰ্থাৎ 37-38 বছৰত এষাৰ কথা কৈছিল। কৈছে মোক যদি পুনৰ এইবাৰ বিশ্ববিদ্যালয়লৈ পঠিওৱা হয়, this time I will not study a single subject. I will not acquire information of a single subject. Then what he would be doing? Because I will learn only one thing. Years after years. And what is that? Because I will learn only how to concentrate. And with the power of concentration, I will learn at my will each and every subject of the world. So power of concentration. This is the power of concentration. India discovered and UNESCO recognized in 1996. Jacques Delors said, the science of learning is nothing but learning how to concentrate. Of course, it's a learning by practice. Learning by practice or কথাও ইয়াত গীতাই বহু শ্লোকত কৈ গৈছে, অভ্যাসে নহয়। গতিকে দুটা কৈছে যে কেনেকৈ মই সায়েন্স অফ লাৰ্ণিং কি, এটা হ'ল কনচেন্ট্ৰেশ্যন আৰু এটা হ'ল কৈছে লাৰ্ণিং বাই প্ৰেক্টিছ এণ্ড লাৰ্ণিং বাই কনচেন্ট্ৰেশ্যন। আপোনাৰ টেলেণ্ট থাকিব পাৰে, প্ৰতিভা থাকিব পাৰে। If you don't have the capacity to concentrate, you will not be successful in your life. Concentration is not a quality. Concentration is not a principle. Concentration is not a virtue. Concentration is a power. Self-power. That is, এই যে কিতাপখনৰ যে পাৱাৰ দিনৰ ভিতৰত concentration is one of the power within. মই কনচেন্ট্ৰেশ্যনৰ বিষয়ে বহু কথা ক'ব পাৰোঁ।
মই কেৱল মাত্ৰ আপোনালোকক উল্লেখ কৰিছোঁ। অৰ্থাৎ শিক্ষকসকলৰ দায়িত্ব কি? এভৰিথিং ইজ উইদিন আছ। মহাভাৰতৰ উদ্যোগ পৰ্ব, মহাভাৰতৰ উদ্যোগ পৰ্বত কৈছে যিকোনো বিদ্যাত, যিকোনো কাৰ্যত সফলতা লাভ কৰাৰ বাবে আমাক 4টা বস্তুৰ প্ৰয়োজন। 4 H's, সহায় চতুষ্টয়। ক'তো প্ৰতিভাৰ কথা কোৱা নাই। প্ৰতিভা ইজ এ কনচিকুৱেঞ্চ, প্ৰতিভা ইজ নট দি কজ। প্ৰতিভা ইজ এ কনচিকুৱেঞ্চ, নট দি কজ। ইণ্টেলিজেঞ্চ ইজ এ কনচিকুৱেঞ্চ, নট দি কজ। আমি বহুতে জানো যে ধৃতৰাষ্ট্ৰৰ আন বেয়া গুণ থাকিলেও ধৃতৰাষ্ট্ৰৰ প্ৰচণ্ড জ্ঞান পিপাসু আছিল। উদ্যোগ পৰ্ব মানে কিহৰ উদ্যোগ? যেতিয়া যুদ্ধৰ উদ্যোগ চলি আছে। ধৃতৰাষ্ট্ৰই এই বিশাল যুদ্ধৰ প্ৰস্তুতিৰ অন্তৰালত কি কৰিছিল জানেনে? সমগ্ৰ জগতৰ ঋষিবিলাকক মাতি আনি তেওঁ জ্ঞান চৰ্চা কৰিছিল। তাৰে কোনোবা এটা সাক্ষাৎকাৰত কোনোবা এজন ঋষিক সুধিছিল যে কেনেকৈ সফল হ'ব পাৰি, সফল হ'ব পৰাৰ গুণ কি, কি বস্তু প্ৰয়োজন? কৈছে 4টা বস্তুৰ প্ৰয়োজন যদি আমি সফল হ'ব বিচাৰোঁ। প্ৰথমটো কি কৈছে? আকৌ এই যে আদৰ্শ সমাজৰ প্ৰথমটো কি আছিল? জ্ঞানম। কৈছে জ্ঞান, অৰ্থাৎ কৈছে শাস্ত্ৰ। শাস্ত্ৰ বুলি কৈছে, তাত শব্দটো আছে শাস্ত্ৰ, শাস্ত্ৰ বুলি কৈছে। দ্বিতীয়টো কি কৈছে? গুৰু, এজন গুৰু লাগিব। তৃতীয়টো কি? তৃতীয়টো বাৰু মই কম। চতুৰ্থটো কৈছে কাল, সময়। আপোনাৰ ঘৰত বিয়া আছে 2 মাহ পিছত, আপুনি এডাল কলপুলি ৰুইছে, আপোনাৰ 2 মাহ পিছত লাগিল বুলিয়েই কলপুলি জোপাই 2 মাহতে আপোনাক ফল নিদিবও পাৰে। তাৰ এটা নিৰ্দিষ্ট সময়ৰ গতি আছে, কাল আছে। ইউ হেভ টু ৱেইট। গতিকে কাল ইউ হেভ টু টেক ইনটু কনচিডাৰেশ্যন। আৰু কাল ইজ নট আণ্ডাৰ ইউ। আপুনি পৃথিৱীৰ সকলো বস্তুকে নিজৰ কুক্ষিগত কৰিব পাৰে, কিন্তু কালক আপুনি কেতিয়াও নিজৰ নিয়ন্ত্ৰণাধীন কৰিব নোৱাৰে। কাল ই স্বতন্ত্ৰ, পূৰ্ণৰূপে স্বতন্ত্ৰ। গতিকে প্ৰথমটো হ'ল শাস্ত্ৰ, দ্বিতীয়টো হ'ল গুৰু, মই তৃতীয়টো কম। কিন্তু শাস্ত্ৰৰ বিষয়ে শ্ৰী অৰবিন্দই তেওঁৰ চিন্থেচিছ অফ যোগ কিতাপখনত এই 4টা বস্তু, এই মহাভাৰতৰ এই সাধাৰণ শ্লোকটোক লৈ তেওঁ প্ৰায় 40 পেজৰ এটা প্ৰবন্ধ লিখিছে। তাতে 4টা বস্তু বিশদভাৱে বিশ্লেষণ কৰিছে। শাস্ত্ৰ মানে কি? শাস্ত্ৰ মানে কৈছে দি প্ৰিন্সিপলছ, প্ৰচিডিউৰ্ছ হুইচ গাইড মাই ৰিয়েলাইজেশ্যন। কিন্তু ভাৰতবৰ্ষই কৈছে সুপ্ৰিম শাস্ত্ৰখন ক'ত আছে? যিখন সনাতন বেদ, ইটাৰ্নেল বেদ, সুপ্ৰিম শাস্ত্ৰ ইজ উইদিন আছ। ভাৰতবৰ্ষৰ এইটোৱেই দোষ, কৈছে চব ভিতৰত আছে। নাথিং ইজ আউটসাইড, এভৰিথিং ইজ উইদিন ইউ। তাৰপিছত কৈছে গুৰু, ফাইন, ইউ আৰ অল গুৰু আউটসাইড। কৈছে আচল গুৰু যিজন একাধাৰে ৰসায়ন বিজ্ঞানৰো গুৰু, পদাৰ্থ বিজ্ঞানৰো গুৰু, গণিতৰো গুৰু, ৰাজনীতিৰো গুৰু, কাব্যৰো গুৰু, শিল্পৰো গুৰু। কৈছে দেয়াৰ ইজ অনলি ওৱান গুৰু ইন দিছ ৱৰ্ল্ড। বাকীসকল গুৰু কি আপোনালোক? ইউ আৰ প্ৰতিভু, ইউ আৰ ৰিপ্ৰেজেণ্টেটিভ, ইউ আৰ নট দি ৰিয়েল গুৰু। আৰু সেইবাবে আজিকালি গুৰুক কি বুলি কোৱা হয়? ফেচিলিটেটৰ বুলি কোৱা হয়। ইউ আৰ টু ফেচিলিটেট, ইউ আৰ নট টু ইম্পাৰ্ট নলেজ, ইউ আৰ টু ফেচিলিটেট অনলি। হোৱাট ইউ আৰ টু ফেচিলিটেট? আপুনি ছাত্ৰক আচল সেই গুৰুজনৰ সৈতে পৰিচিত কৰাই দিব লাগিব। আৰু যেতিয়া ছাত্ৰ আচল গুৰুজনৰ দৰে পৰিচিত হ'ব, তেতিয়া যাদৱ পায়েং হৈ উঠিব উইদাউট ফৰ্মেল এডুকেশ্যন। আৰু আচল গুৰুজন ক'ত আছে? মোৰ হৃদয়ৰ ভিতৰত আছে। I am carrying him within me 24 hours. And he is Sri Krishna. আৰু গীতাত শ্ৰীকৃষ্ণই 17টা 18টা শ্লোকত কৈ গৈছে, I am there in your heart. মই মানুহৰ অন্ধকাৰ নাশ কৰোঁ। Not the universities, not the colleges. মই নোহোৱা কৰোঁ। But I am concealed. I am there concealed. মই আবৃত হৈ থাকোঁ। তুমি মোক অনাবৃত কৰিব লাগিব। You have to connect to me. বাহিৰা যিবোৰ ছাপৰ্ট ছিষ্টেম লাগিব সেইবোৰ অট'মেটিকেলি উইল বি গেটাৰ্ড। কিন্তু আচল যিজন আমাৰ গুৰু ভিতৰত আছে, এণ্ড হি ইজ শ্ৰীকৃষ্ণ উইদিন মি। আচল শাস্ত্ৰ সনাতন বেদ ইজ উইদিন মি।
আৰু কালক কিন্তু মই নিয়ন্ত্ৰণত ৰাখিব নোৱাৰোঁ, কালক নিয়ন্ত্ৰণত ৰাখিব নোৱাৰোঁ। তৃতীয়টো, এই যে যিটো সুভাষিতটোত কৈছে অভাৱ কি, এই যে যোজক তত্ত্ব দুৰ্লভ, আপুনি ছাত্ৰ ছাত্ৰীক উৎসাহিত কৰিব পাৰিব লাগিব। দিছ ইজ দি অনলি ৱেপন উইদিন ইউ, উইথ ইউ, ছাত্ৰ ছাত্ৰীক উৎসাহিত কৰা। আৰু মহাভাৰতে কৈছে হয়, তৃতীয়টো সহায় হ'ল উৎসাহ। আৰু শ্ৰী অৰবিন্দই তেওঁ ইংৰাজী কিতাপতো উৎসাহ শব্দটো উৎসাহ বুলিয়েই ৰাখিছে, তাক ট্ৰেন্সলেশ্যন কৰা নাই ইংৰাজীলৈকে। আপোনালোকে ছাত্ৰ ছাত্ৰীক কেৱল উৎসাহিত কৰক, অনুপ্ৰাণিত কৰক, প্ৰেৰণা দিয়ক। তেওঁৰ ভিতৰত সকলো আছে, তেওঁৰ যোগ্যতাৰ সৈতে তেওঁক পৰিচিত কৰাই দিয়ক। আৰু শেষত তেওঁ কেনেকে তেওঁ সফল হ'ব পাৰিব, যেনেকে মই কনচেনট্ৰেশ্যনৰ কথা ক'লো, আৰু বহু গুণৰ প্ৰয়োজন আছে, কিন্তু মই সকলোবোৰ ক'বলৈ নাযাওঁ। শেষত মই দুটা তিনিটা কথা কৈ মই শেষ কৰিছোঁ, কিন্তু তাৰ বাবে চবতকৈ ডাঙৰ যিটো গুণ আমাক লাগে, পাৰ্চিভাৰেঞ্চ, অধ্যৱসায়। হোৱাট ইজ পাৰ্চিভাৰেঞ্চ? অধ্যৱসায় কথাটো ক'বৰ বাবে সহজ, অধ্যৱসায়। কিন্তু অধ্যৱসায় মানে কি, কোনোবাই যদি আপোনাক সোধে আমি কি উত্তৰ দিম? অধ্যৱসায় is composed of 4 things. Perseverance is composed of 4 parts. First one is a resolution. A resolution. তাৰ বাবে আপুনি কি কৰিব লাগিব? ছাত্ৰ ছাত্ৰীক উৎসাহিত কৰিব লাগিব। You are not to impart knowledge. মই পেডাগজিৰ বিষয়ে কেতিয়াবা সুযোগ পালে কম। বাহ্য শিক্ষকৰ কাম কি, আউটাৰ টিচাৰৰ কাম কি, আৰু ইনাৰ টিচাৰৰ কাম কি, কেনেকৈ যুগলবন্দীত কাম হয়। নহ'লে আপোনালোকে মোক কওকচোন, আপোনালোকৰ ছাত্ৰ ছাত্ৰীক আপোনালোকে পঢ়ায়, কোনোবাই 30 পায়, কোনোবাই 40 পায়, কোনোবাই 50, কোনোবাই 60, কোনোবাই 80, কোনোবাই 90। Why this discrepancy? আপোনালোকে জানো কোনোবা দিনা গৱেষণা কৰিছে নে আপোনালোকে কাৰোবাক পাৰ্চিয়েলিটি কৰে, কাৰোবাক স্বজনপ্ৰীতি কৰে? যদি কালি পৰহি যদি সুপ্ৰিম কোৰ্টে যদি সৌমতো এখন তদন্ত আয়োগ কৰে, what you will do? আপোনালোকৰ what would be your defense? যে আপোনালোকক সমান দৰমহা দিয়া হৈছে, এজন ছাত্ৰই 30 পাইছে, এজনে 40 পাইছে, এজনে 70 পাইছে, এজনে 80 পাইছে, এজনে 90 পাইছে। আপোনালোকে 90 পোৱাজনক ঘৰত গৈ তাহাঁতক বেছিকে পঢ়াই দিবি। সেইবাবে কোৱা হৈছে I am not to impart knowledge. আপোনালোকৰ কি ডিফেন্স হ'ব, সেই ডিফেন্স কেইটাই শিক্ষা ব্যৱস্থাৰ অংগ নহয়। দিছ ইজ দি দুৰ্ভাগ্য অফ মডাৰ্ণ শিক্ষা ব্যৱস্থা। আপোনালোকৰ মনত ডিফেন্স আছে যে মইতো ঠিকে পঢ়াইছো, কোনোবাই 30 পাইছে, কোনোবাই 90 পাইছে, কি ক'ব যে 90 পোৱাজন বেছি যোগ্য, তেওঁৰ বেছি প্ৰতিভা আছে। প্ৰতিভা বিকশিত কৰাৰ কামটো কাৰ? মাক দেউতাকৰ নেকি? যদি মাক দেউতাকে প্ৰতিভা বিকশিত কৰিব লাগে, যোগ্যতা বিকশিত কৰিব লাগে, why he is sent to a college? মই প্ৰথমতে কৈছো, আধুনিক শিক্ষা বিজ্ঞানে এই যে বিল্ডিং অফ দি পাৱাৰ্স অফ মাইণ্ড এণ্ড স্পিৰিট has totally neglected. যদি কোনোবাই পূৰ্বজন্মক মাক দেউতাকৰ দ্বাৰা যদি কিবা কৰি নিজৰ চেষ্টাৰ বলত যোগ্যতা বিকশিত কৰিছে, তেওঁ 80 পায়, তেওঁ 90 পায়। আপোনালোকে উৎসাহিত কৰিব লাগিব। অধ্যৱসায় মানে ৰিজলিউশ্যন। ফাৰ্ষ্ট পাৰ্ট ইজ ৰিজলিউশ্যন, সেকেন্ড ওয়ান ইজ উইল পাৱাৰ, বাট দ্যাট উইল পাৱাৰ হেজ টু বি বেনিফিচিয়েল। ইয়াতে আপোনাৰ এইখন কিতাপত পাৱাৰ্ছ উইদিনত উইল ইজ এনাদাৰ পাৱাৰ্ছ উইদিন, উইল, বাট হাউ টু ডেভেলপ ইট, হাউ টু ইনকালকেট ইট। সকলোৰে উইল নাথাকে, আৰু অধ্যৱসায় নহ'লে উইদাউট পাৰ্চিভাৰেঞ্চ আই কান্ট বি সাকসেসফুল। But how to be developed, how to be inculcated, এইবোৰ আধুনিক শিক্ষা ব্যৱস্থাৰ কোনো অংগই নহয়। তেওঁলোকে মঙলত চাং পাতিব, আধুনিক বিজ্ঞানে মঙলত চাং পাতিব। মোৰ শুভেচ্ছা আছে, মই অভিনন্দন জনাইছো। কিন্তু পৃথিৱীক কোনে গঢ়ি তুলিব? Because a perfected world cannot be created by man or composed of men who are themselves imperfect. মঙলত থাকিম বাৰু আমি, মোৰ এখন ভৰি মঙলত ৰাখিম আৰু এখন ভৰি মই পৃথিৱীত ৰাখিব লাগিব। তেতিয়া নে মই পৃথিৱীখনক আই হেভ টু এবাণ্ডন, মানে পৃথিৱীক নষ্ট কৰিলে মানুহে এতিয়া গৈ মঙল গ্ৰহক নষ্ট কৰি মানুহ। বিকজ পাৰফেকশ্যন ইজ নট আৱাৰ এজেণ্ডা। সেকেন্ড পাৰ্ট ইজ উইল, পাৰ্চিভাৰেঞ্চৰ সেকেন্ড পাৰ্ট ইজ উইল। তাৰ পিছৰ দুটা হ'ল
তাৰ পিছৰ দুটা হ'ল এটা হ'ল এণ্ডুৰেঞ্চ। এই যে আমি পাৰ্চিভাৰেঞ্চ বুলি কওঁ, এণ্ডুৰেঞ্চ। I have to endure many things. Endure শব্দটো অসমীয়াত হ'ল সহ্য গুণ বুলি কোৱা হয়। মই উজুতি খাম, মোৰ ছাল ছিগিব, I have to endure। তাৰপিছত আৰু এটা গুণ লাগিব, ধৈৰ্য, পেচেঞ্চ। These four are together called perseverance. আমি কিন্তু বহু বক্তাই বহু কথাত অধ্যৱসায়ৰ কথা কৈ থাকিব, but what is অধ্যৱসায়? সেই বিষয়ে কিন্তু আমাক ধাৰণা নিদিয়ে যে ৰিজলিউশ্যন প্লাছ উইল পাৱাৰ প্লাছ এণ্ডুৰেঞ্চ প্লাছ পেচেঞ্চ প্লাছ পেচেঞ্চ। তেনেহ'লে মই একেবাৰে শেষত আহিছোঁ, আমি কেনেকৈ আজিৰ পৰা প্ৰায় 2000 বছৰ আগে, 1000 বছৰ আগেই আপোনালোকে সংস্কৃত সাহিত্যৰ ধ্ৰুপদী যুগৰ যশস্বী কবি আপোনালোকে যশস্বী কবি ভৰ্তৃহৰিৰ নাম শুনিছে নিশ্চয়। ভৰ্তৃহৰি, তেওঁলোকৰ তাত কি লেবৰেটৰী আছিল মই নাজানো, কিন্তু তেওঁলোকে লিখি থৈ গৈছে। তেওঁৰ এটা নীতি শতকম বুলি এখন শাস্ত্ৰ আছে। নীতি শতকম মানে তাত চাৰি শাৰী মানৰ 100টামান শ্লোক আছে। গতিকে আমাক কৈছে এই যে মহাভাৰত কিয় উৎসাহৰ কথা কৈছে বাৰে বাৰে, যে সহায় চতুষ্টৰ ভিতৰত উৎসাহ, নলেজ বুলিও কোৱা নাই, উৎসাহ বুলি কৈছে। কিয়? যে পৃথিৱীত যিমানে আধুনিক মানুহে নকওক যে মানুহৰ মাজত কোনো উচ্চ নিচ নাই, ভাৰতবৰ্ষই কিন্তু ডিভিজন কৰিছে। কৈছে উত্তম শ্ৰেণী আছে, মধ্যম শ্ৰেণী আছে আৰু নিচ শ্ৰেণী আছে। তিনিটাৰ গুণো দিছে ইয়াতে। কি কৈছে? বাট দে হেভ নাথিং টু ডু উইথ দেয়াৰ বাৰ্থ। কৈছে পাৰভ্যতে ন খলু বিঘ্ন ভয়ে ন নিশ্চয়। কৈছে যিসকল নিচ মানুহ অৰ্থাৎ এভাৰেজ মানুহ, তেওঁলোকে কোনো কাম আৰম্ভই নকৰে বুলি কৈছে। কিয়? কৈছে পাৰভ্যতে ন খলু নিশ্চয়। যিসকল নিচ মানুহ তেওঁলোকে কোনো কাম আৰম্ভই নকৰে। কিয়? কৈছে বিঘ্ন ভয়ে ন, যে বাধা বিঘিনি আহিব নকৰাই। এইটো কাৰ মানসিকতা? কৈছে যিসকল নিজ ব্যক্তি অৰ্থাৎ একেবাৰে সাধাৰণ শ্ৰেণীৰ ব্যক্তি। কৈছে পাৰভ্যতে ন খলু বিঘ্ন ভয়ে ন নিশ্চয়। মধ্যম শ্ৰেণীৰ কোৱালিটি কেনেকুৱা? মধ্যম শ্ৰেণীৰ কৈছে মধ্যম শ্ৰেণী পাৰভ্য, আৰম্ভ কৰে, কিন্তু বিৰমন্তি মধ্যা। কিন্তু মধ্যম মানুহখিনিয়ে কিন্তু পিছত বিৰতি লয়। কিয় বিৰতি লয়? আপুনি চাওকচোন, এইবোৰ ভাৰতবৰ্ষই 1200 বছৰ আগত কৈ গৈছে। পাশ্চাত্যৰ মনস্তত্ববিদৰ কবৰ সাহস নাই, তেওঁলোকে নাজানে এইবোৰ কথা। তেওঁলোকে মানুহৰ ভিতৰৰ কথা, ফ্ৰয়েডেতো গোটেই মনস্তত্ব গণ্ডগোল কৰি থৈ গৈছে। মোৰ কটনত যিটো মোৰ বিশ্ববিদ্যালয়ৰ বক্তৃতা, আজিও এতিয়া গৈ সন্ধিয়া মই বক্তৃতা দিব লাগিব, তাত মই এই পাশ্চাত্যৰ মনস্তত্ব মই তাত যিমানখিনি উন্মুক্ত কৰিব পাৰোঁ কৰি আছোঁ। মানুহক কিমান বিপথে পৰিচালিত কৰিছে। কৈছে পাৰভ্য বিৰমন্তি মধ্যা, আৰম্ভ কৰে মধ্যসকলে, কিন্তু বিৰমন্তি পিছত গৈ পেলাই উদ্ৰ কৰে। কিয়? কৈছে বিঘ্ন বিহতা, বিঘিনি যেতিয়া পায়, বিঘিনি পোৱাৰ পিছত আৰু আগ নাবাঢ়ে। এক শ্ৰেণীৰ মানুহ আছে কি বিঘিনিৰ ভয়ত আৰম্ভই নকৰে। এক শ্ৰেণীৰ মানুহে আৰম্ভ কৰে, মধ্যমসকলে, কিন্তু বিঘ্ন বিহতা বিৰমন্তি মধ্যা, বিৰাম গ্ৰহণ কৰে। আৰু তাৰপিছত কিন্তু কৈছে এক শ্ৰেণীৰ মানুহ আছে, সেই শ্ৰেণীক কি কৈছে? উত্তম জনা বুলি কৈছে। উত্তম জনা যিসকল, কৈছে পাৰব্ধ উত্তম জনা, তেওঁলোকে আৰম্ভ কৰে। আৰু কৈছে ন পৰিত্যাজন্তি, কেতিয়াও ত্যাগ নকৰে বুলি কৈছে। কেতিয়া ত্যাগ নকৰে বুলি কৈছে? বিঘ্নই পুনৰপি, এটাৰ পিছত এটাকৈ বিঘিনি অহাৰ পিছতো কেতিয়াও ত্যাগ নকৰে বুলি কৈছে। বিঘ্নই পুনৰপি প্ৰতিহন্য মানা, সেইবোৰক প্ৰতিহত কৰি যায় যিসকল উত্তম। আপোনালোকে ছাত্ৰ ছাত্ৰীক এই উত্তম জনক হ'বৰ বাবে উৎসাহিত কৰিব লাগিব। Others will be looked after by his guru within him. Knowledge that will be automatically evoked
তেওঁ নিজে বিচাৰি যাব। তেওঁ কোনে শিকাব তাৰ কোনো ইয়ত্তা নাই পৃথিৱীত। অন্তৰৰ গুৰুৱে কাক যে নিজৰ ৰিপ্ৰেজেণ্টেটিভ কৰি ল'ব তাৰ কোনো ইয়ত্তা নাই। তেনেকুৱা উদাহৰণ বহু বিজ্ঞানীৰ আছে। মাত্ৰ এটা সাধাৰণ পৰ্যবেক্ষণৰ পৰা বিজ্ঞানৰ বহু ডাঙৰ তত্ত্ব তেওঁ আৱিষ্কাৰ কৰিছে, যিটো তেওঁ শাস্ত্ৰটো পোৱা নাই। কেৱল উৎসাহিত কৰক আৰু পাৱাৰ অফ কনচেন্ট্ৰেশ্যন। তাৰপিছত শেষত মই তেতিয়াহ'লে আৰু এটা কথা কৈছোঁ যে শ্ৰী মায়ে যেতিয়া সফলতাৰ কথা কৈছে, কিন্তু সফলতা আচলতে সফলতা শব্দ হেজ নো এবছলিউট মিনিং। সাকসেস হেজ নো এবছলিউট মিনিং। আপোনালোক আচৰিত হৈছে, কি আছে বাৰু সাকসেছৰ এবছলিউট মিনিং? ধৰি ল'লো ইয়াতে এটা ডাঙৰ 5 লাখ মানুহে আহি ইয়াত ভাত খাব, 5 লাখ মানুহে ভাত খাব। আৰু তেতিয়া ইয়াত মাত্ৰ 2টা পুখুৰী আছিল, 2টা পুখুৰীত 2জন মীন পালকে মাছ ধৰিছিল। আপোনালোকে কল্পনা কৰক তেওঁলোক কিমান সাকসেছফুল হ'ব তেতিয়া। 300 টকা কিলো মাছ তেওঁলোকে 1000 টকাত বিক্ৰী কৰিব পাৰিব। দিছ ইজ হোৱাট ইজ কল্ড সাকসেছ। কিন্তু যেতিয়া তাৰ পিছৰ 50 বছৰ যদি ইয়াত তেনেধৰণৰ কোনো অনুষ্ঠান আয়োজিত নহয়, হোৱাট উইল দে ডু? মই ৰহা মীন মহাবিদ্যালয়ৰ পৰা প্ৰথম স্থান পালোঁ। তাৰপিছত সৰ্বভাৰতীয় পৰীক্ষা দিলোঁ, মই লাষ্ট স্থানো নাপালোঁ। So success is a relative concept. There is a higher word than success. It is progress. সেইভাবে শ্ৰীমা মানে মই কৈছোঁ শ্ৰী অৰবিন্দৰ অধ্যাত্মপথৰ সহযোগিনী শ্ৰীমা। শ্ৰীমায়ে কৈছে, do not aim for success. Our aim is progress, not success, progress. And what is progress? Constant perfection. Meaning of constant perfection is what is called progress. And success is a relative satisfaction only. তথাপিতো মই এই সাকসেছৰ ক্ষেত্ৰতেই, সাকসেছ বুলিয়ে ধৰক, প্ৰগতি বুলিয়ে ধৰক, মই সাকসেছৰ বিষয়ে বহু কথা আৰু ক'ব পাৰিলোহেঁতেন, ইমান কথা নকওঁ। কিন্তু শ্ৰী অৰবিন্দই এটা বেলেগ প্ৰসংগ, শ্ৰী মায়ে এষাৰ কথা কৈছে যে সাকসেছৰ মূল বেজ হ'ল এফৰ্ট। ফাৰ্ষ্ট ফৰ্মুলা ইজ এফৰ্ট, ছেকেণ্ড ফৰ্মুলা ইজ এফৰ্ট, থাৰ্ড ফৰ্মুলা ইজ এফৰ্ট। কিয় ইমান এফৰ্টৰ ওপৰত গুৰুত্ব দিছে? এই যে মই ইয়াৰ আগত নীতি শতকমৰ শ্লোকটো ক'লো, মহাভাৰতৰ শ্লোকৰ কথাটো ক'লো, শ্ৰী অৰবিন্দই কৈছে যে এটা কাম আৰম্ভ কৰাটো নকৰাতকৈ 1000 গুণে শ্ৰেষ্ঠৰ বুলি কৈছে। Whether you fail or succeed, কৈছে এটা কাম আৰম্ভ নকৰাতকৈ অকল কামটো আৰম্ভ কৰাটোৱেই শ্ৰেষ্ঠ। নম্বৰ 1। নম্বৰ 2 কৈছে কাম আৰম্ভ কৰি অসফল হোৱাটো কাম আৰম্ভ নকৰাতকৈ শ্ৰেষ্ঠ। সিদিনা কৰবাত কোনোবা এজনে কৈছিল যে যদি মই এই কামটো কৰি পেলাই যদি অকৃতকাৰ্য হওঁ, সেই অকৃতকাৰ্যতাৰ অভিজ্ঞতাৰে মই আনক পথ প্ৰদৰ্শন কৰিব পাৰিম। ইয়াত শ্ৰী অৰবিন্দই 3টা কৈছে এফৰ্ট। কৈছে প্ৰথম, এফৰ্ট নিদিয়াতকৈ, কিবা এটা কাম আৰম্ভ নকৰাতকৈ আৰম্ভ কৰাটোৱেই শ্ৰেষ্ঠ। ভাল হ'ব, বেয়া হ'ব, কিবা হ'ব, সেইবোৰ ভাবিবই নালাগে। আৰু দ্বিতীয়তে কৈছে টু হেভ ফেইলড ইন ইট। To have failed in it is better than if it had never at all been attempted. অকৃতকাৰ্য হোৱাটো শ্ৰেষ্ঠ। আৰু তাৰ পিছত কৈছে, আৰু যদি আমি প্ৰয়াস কৰি এফৰ্ট দি কিঞ্চিত সফলতাও যদি লাভ কৰোঁ, সেয়াই আমাৰ মহাজীৱনৰ বাবে এক ৰবাষ্ট ফাউণ্ডেশ্যন হ'ব, বুনিয়াদ হ'ব। আৰু সেইবাবে শ্ৰীমায়ে বাৰে বাৰে কৈছে যে, আৰু বহু কথা কৈছে যে চিনচিয়াৰিটি, ট্ৰুথ, সাকসেছৰ মূল বুনিয়াদ হ'ল সত্য, সাকসেছৰ মূল বুনিয়াদ হ'ল চিনচিয়াৰিটি। কিন্তু তাতকৈ বেছি গুৰুত্ব দিছে এফৰ্ট, এই যে উৎসাহিত কৰা কাম, ৰিজলিউশ্যন, উইল, এণ্ডুৰেঞ্চ, পেচেঞ্চ, অধ্যৱসায়। মই শেষত আৰু এটা কথা কৈ মই শেষ কৰিছোঁ। এই যে মই প্ৰথমতে যে ক'লো আপোনালোকক যে আমাৰ ভিতৰত সকলো বস্তু আছে, কিন্তু মই কেৱল উপায়, মোডাছ অপাৰেণ্ডি মই ব্যাখ্যা কৰিব নোৱাৰোঁ। ভাৰতবৰ্ষই কৈছে, ভাৰতীয় শিক্ষা বিজ্ঞানৰ মই এতিয়া 4টা মূল তত্ত্বৰ বিষয়ে কৈ আছোঁ। 4টা মূল তত্ত্ব একেবাৰে সহজভাৱে। ভাৰতীয় শিক্ষা বিজ্ঞানে কৈছে
কৈছে প্ৰত্যেক সজীৱ আৰু মননশীল সত্তাৰ হৃদয়ত প্ৰথমটো কথা, in the heart of every thinking and living being. Thinking and living being বুলি কৈছে in the heart of. তাৰমানে পশুৰ কথা কোৱা নাই। পশু লিভিং, আমিও লিভিং, কিন্তু পশু ইজ নট থিংকিং, অৰ্থাৎ মননশীল নহয় পশু, অৰ্থাৎ মানুহক নিৰ্দেশ কৰা হৈছে কেৱল মাত্ৰ। দ্বিতীয়টো কি কৈছে, there is a growing bud of perfection and knowledge. Growing bud of perfection and knowledge. পূৰ্ণতা আৰু জ্ঞানৰ এটা বৰ্ধিষ্ণু মুকুল আছে আমাৰ ভিতৰত। তাৰপিছত কৈছে, এই যে আপোনালোকে ক্লাছত যে লেকচাৰ দিয়ে, লেকচাৰ দিলে ছাত্ৰজনে জ্ঞান কেনেকৈ পায়, হোৱাট ইজ ইট চাইন্স, মই সেই বিষয়ে ক'বলৈ গৈ আছো। কৈছে এই বৰ্ধিষ্ণু মুকুলটো, কিহৰ মুকুলটো? জ্ঞান আৰু পূৰ্ণতাৰ। কৈছে ই প্ৰস্ফুটিত হ'ব পাৰে কেতিয়াবা হঠাৎ, কিন্তু সাধাৰণতে ক্ৰমশ হয়। হঠাৎ বাৰু কাৰ হৈছিল? তেনেকুৱা জানো উদাহৰণ আছে পৃথিৱীত? হঠাৎ পৃথিৱীত মই এজনৰ নাম কওঁ, যিজনৰ নাম আপোনালোকে সকলোৱে শুনিছে, অন্তত আই এম ডেম চিয়ৰ আপোনালোকে সকলোৱে শুনিছে, কিন্তু তেনে উদাহৰণ পৃথিৱীত অনেক আছে, ক্ৰ'ৰ্ছত আছে। হঠাৎ জ্ঞান মুকলিত হয়, হঠাৎ। আৰু যিজনৰ কথা কৈ মই ক'বলৈ গৈ আছো, তেওঁ ভাৰতবৰ্ষৰ ইতিহাসৰ এজন নমস্য ব্যক্তি, বাট হি ৱাজ এ মহামূৰ্খ। তেওঁ ইমান মহামূৰ্খ আছিল, তেওঁ গছত উঠি যিটো ডালত উঠিছিল, তেওঁ তাৰে ডালৰ গুৰি কাটি আছিল। হি ৱাজ মূৰ্খ অফ ডেট এক্সটেণ্ট। আৰু সেই মানুহজনক আমি ভাৰতবৰ্ষৰ শ্ৰেষ্ঠ কবি কালিদাস, এনেকুৱা কালিদাসৰ দৰে উদাহৰণ বহু আছে। তাৰ কাৰণ কি মই সেই বিষয়ে ব্যাখ্যা কৰিবলৈ নাযাওঁ, কিন্তু ভাৰতীয় শিক্ষা বিজ্ঞানৰ তত্ত্বটো যে শুদ্ধ, যে সেই জ্ঞান আৰু পূৰ্ণতাৰ মুকুলটো কাৰোবাৰ ক্ষেত্ৰত হঠাতো প্ৰস্ফুটিত হ'ব পাৰে, কিন্তু আমাৰ দৰে ইভলিউচনাৰী বিইঙৰ কাৰণে ক্ৰমশ, গ্ৰেজুৱেলি, বাট হাউ। প্ৰথমতে তিনিটা তত্ত্ব ক'লো, যে সজীৱ আৰু মননশীল সত্তা 1 নম্বৰ, 2 নম্বৰ এ গ্ৰয়িং বাড অফ পাৰফেকশ্যন এণ্ড নলেজ, আৰু 3 নম্বৰ হ'ল প্ৰস্ফুটিত হ'ব পাৰে হঠাৎ বা ক্ৰমশ, বাট হাউ। When the right word is heard, এই যে আপোনালোকে শ্ৰেণীত লেকচাৰ দিয়ে, যে ৰাইট ৱৰ্ড ইজ হাৰ্ড, আৰু সেইবাবে শুদ্ধ শব্দ, শুদ্ধ উচ্চাৰণ, শুদ্ধ প্ৰনাউন্সিয়েশ্যন, শুদ্ধ পৰিৱেশ, so that you can touch his inner being। সেইবাবে সংস্কৃত ভাষাত উচ্চাৰণৰ ওপৰত ইমান গুৰুত্ব। The right word, কৈছে when the word is heard। কিন্তু মহাৰিষে কৈছে what can be heard from within as well as from outside। এই যে যিটো কৈছে যে শ্ৰৱণ, হিয়াৰিং নহ'লে সেই বৰ্ধিষ্ণু মুকুলটো প্ৰস্ফুটিত নহয়। কিন্তু হিয়াৰিংটো মই শ্ৰৱণ ভিতৰৰ পৰাও শুনিব পাৰোঁ, অৰ্থাৎ মোৰ যিজন আচল গুৰু, আৰু বাহিৰৰ পৰাও শুনিব পাৰোঁ, both way। কিন্তু তাৰ পিছতেই কৈছে, এই যে মই আপোনালোকক যিটো প্ৰশ্ন সুধিছিলোঁ, যে কোনোবাই 30 পায়, কোনোবাই 40 পায়, কোনোবাই 70 পায়, কনচেনট্ৰেশ্যনৰ মহত্বৰ কথা কৈছোঁ, জেক ডেলৰে কৈছে, এণ্ড কনচেনট্ৰেশ্যন ইজ এ পাৱাৰ। কৈছে হিয়াৰিং ইজ নট চাফিচিয়েণ্ট। তাৰপিছত কৈছে হিয়াৰিং হেজ টু বি ফলোড বাই ৰিফ্লেকশ্যন। Again, reflection has to be followed by deep meditation। কিন্তু মননশীলতাৰ গুণ কোনে বিকশিত কৰিব? মাক দেউতাকে নেকি, নে সমাজে বিকশিত কৰি দিব? শিক্ষকসকলে অকল শ্ৰৱণৰ কথা ক'ব। যদি কালি পৰহি সুপ্ৰিম কোৰ্টে যদি আপোনালোকৰ বিৰুদ্ধে তদন্ত আয়োগ ঘোষণা কৰে 30 নম্বৰ পোৱাসকলৰ বিৰুদ্ধে, তেতিয়া আপোনালোকক মই আজি ডিফেন্স মেকানিজিম দি থৈ গ'লো। আপোনালোকে ক'ব পাৰিব যে মাই লৰ্ড, হিয়াৰিং ইজ নট চাফিচিয়েণ্ট। Hearing has to be followed by reflection. Again, reflection has to be followed by deep meditation. Sravana has to be followed by manana. Manana has to be again followed by nididhyasana. Nididhyasana is the meaning of the deep meditation. But this manana, the building of the power of mind and spirit, is not part of the modern education. Providing information is only sole part of modern education. And সেইভাবে we are creating job beggars. But job beggars cannot build a new India. Only job creator can build a new world. New world
as well as a new nation and new India. আৰু যদি আমি এখন নতুন ভাৰতবৰ্ষ যদি গঢ়ি তুলিবলৈ বিচাৰো, আমি চাকৰি প্ৰাৰ্থীৰ দ্বাৰা আমি নতুন পৃথিৱী গঢ়ি তুলিব নোৱাৰো। চাকৰিৰ প্ৰয়োজনীয়তা আছে, but we need job creator. And job creator মানে অযোগ্য পুৰুষক নাস্তি, that has to be taken into consideration by our pedagogy. আৰু প্ৰত্যেকজনৰ ভিতৰত থকা যোগ্যতা আমি বিকশিত কৰিব লাগিব। কেৱল যোগ্যতাই নহয়, শক্তি, যোগ্যতা, জ্ঞান, প্ৰতিভা, মনীষা, সম্ভাৱনা, জীৱনৰ নিয়তি, জীৱনৰ ব্ৰত, all are within my heart. That has to be manifested. That has to be perfected. Knowledge is to be evoked from within. So education is not an outside-inside process. Education is an inside-outside process. আৰু এই অৰ্থতেই মই আত্মসবলীকৰণৰ কথা কৈছোঁ, চেল্ফ এম্পাৱাৰমেণ্ট। শেষত মাত্ৰ 3টা পেয়াৰ কৰি মই শেষ কৰিছোঁ। বহু কথা ক'ব লগা থাকে। এই যে মই পাৰফেকশ্যনৰ কথা কৈছোঁ, মই কেৱল মাত্ৰ আপোনালোক আচৰিত হ'ব। We all want to be first in our life. আমাক যেতিয়া বিভিন্ন বক্তাই আমাক অনুপ্ৰাণিত কৰে, কয় you have to become first. But what is the meaning of becoming first? You tell me. মই ৰহা মহাবিদ্যালয়ত ফাৰ্ষ্ট হ'লো। এখন ধৰক তৰ্ক প্ৰতিযোগিতাত মই ৰহা মহাবিদ্যালয়ৰ ভিতৰত প্ৰথম হৈছোঁ। আৰু মই এখন ৰাজ্যিক স্তৰৰ তৰ্ক প্ৰতিযোগিতাত গৈ মই 10 নম্বৰৰ ভিতৰতো নাথাকিলোঁ। তেনেহ'লে ৰহা মহাবিদ্যালয়ত প্ৰথম হোৱাৰ কি মিনিং থাকিল? এই যে মই উইল পাৱাৰৰ কথা ক'লো, ৰিজলিউশ্যন, শ্ৰী মায়ে সেইভাৱে কৈছে যে ৰূপ কোঁৱৰে কৈছিল, মই প্ৰথমতে আৰম্ভ কৰিছিলোঁ ৰূপান্তৰেহে জগত ধুনীয়া কৰে। কি লৈ ৰূপান্তৰিত কৰিব লাগিব? কৈছে your ambition to become first. Ambition to become first has to be transformed into will to do the best possible. Becoming first has to be replaced by doing best possible. And that is the meaning of progress. And ambition has to be replaced by will. Because ambition is not a power. Ambition is a greed. Ambition is not a power. Because shakti lagibo amar. Will is a shakti. So ambition has to be annihilated. Ambition has to be killed. এইবোৰ সাধাৰণ মোটিভেশনাল স্পিকাৰে নকয়। Ambition has to be killed by willpower. Because will is something superior than that of ambition. Because when your ambition is not accomplished, you become dissatisfied. কিন্তু will, যেতিয়া মোৰ will থাকিব, will is a power. Ambition is just a greed. Ambition is not a power. I need power. First pair of transformation, মই এটা ইন্ডিকেশন কৰিছোঁ। Second, desire for success. Desire for success. মই আগেই সাকসেসৰ অসাৰ্থকতাৰ কথা কৈছোঁ। Desire for success has to be transformed into yearning for progress. Because desire has to be transformed by yearning. And what is the meaning of yearning? অসমীয়া অভিধানত এটা খুব ভাল শব্দ আছে yearningৰ অসমীয়া শব্দ ধাউতি। ধাউতি কৈছে বাসনা again a greed. Bafana is only a psychological aspect. And when my bafana is not satisfied, I get angry. But my dhauti, yearning, because yearning is something greater than desire. If I want to make world beautiful, if I want to make my love beautiful, if I want to make my nation beautiful, I have to transform my desire into what? Into yearning. Into yearning. And success has to be replaced by progress. And the last one is eagerness for fame. Eagerness for fame has to be replaced by aspiration for perfection. Fame, my fame cannot make my world beautiful, but my perfection can make my world beautiful. So fame has to be transformed into perfection, and eagerness has to be transformed into aspiration.
With this, I am concluding with my thanks and gratitude to all of you. Thank you.